Hello dear students and welcome to the official channel for the 24/7 Northeast. So I'm John at the 24/7 Northeast or official YouTube platform to leke with me, Shubham sir, your English faculty here on this platform. Students, আপোনালোকৰ হৈতে মই সমুখত থকা এক্সামছৰ বাবে এই প্ৰিপাৰেচনটো কন্ডাক্ট কৰি গৈ আছো। জুনৰ গোটেই মাহটোত আপোনালোকে সিকুৱেন্সিয়ালি প্ৰত্যেকটো সিলেবাসৰ টপিক সুন্দৰকৈ কভাৰ হোৱাকে ইয়াতে এই চেনেলটোত এই মোৰ প্লেলিষ্টটোত ক্লাसेसবোৰ আপোনালোকে পাই গৈ থাকিব। ইয়াৰ আগতো আমি গ্ৰামাৰৰ foundational কিছু concepts discuss কৰিছো আজি আমাৰ গ্ৰামাৰৰ ডে 3 হয় ব্যাকৰণৰ ডে 3 of the classes আজি আমি চাবলৈ গৈছো ভয়েস চেঞ্জ আৰু নেৰেশনৰ দৰে এই অলপমান এডভান্স লেভেলৰ যিটা টপিকস আছে তাৰে কোৱেশ্চনস কিছু আৰু এই কোৱেশ্চনস খিনি সলভ কৰাৰ হৈতে আমি ইয়াৰে কনসেপ্টস বোৰ কিছু শিকি গৈ থাকিম আৰু আজিৰ এই ক্লাছটো টিল দি এন্ড যদি আপোনালোকে চাই আপোনালোকে সুন্দৰকৈ ভয়েস আৰু নেৰেশনৰ ভালেখিনি কনসেপ্টস শিকিবলৈ পাৰিব যোনখিনি আপোনালোকৰ এক্সামৰ কাৰণে খুব দৰকাৰী আৰু এই কনসেপ্টস খিনি আপোনালোকে ব্যৱহাৰ কৰি ভয়েস চেঞ্জ আৰু নেৰেশনৰ কোৱেশ্চনছবোৰ সঠিকভাৱে কম টাইমৰ ভিতৰত এক্সামত সলভ কৰিব পৰা হৈ যাব সো বলক আৰম্ভ কৰিছো আজিৰ সেশনটো আপোনালোকে আদা 24/7 ৰ এপৰ লিংকটো ভিডিওৰ ডেসক্ৰিপচন বক্সত পাই যাব আৰু লগতে কমেন্ট সেকশন মোৰ টেলিগ্ৰাম গ্ৰুপৰ লিংকটো দি থাকিব টেলিগ্ৰাম গ্ৰুপটোত ষ্টুডেন্টস আপোনালোকে জুনে ইতিমধ্যে জয়েন কৰিছে আপোনালোকেও পিডিএফছ খিনি বৰ্তমান আজি সেশনটো শেষ হোৱাৰ পিছত আজি নিখালৈকে পাই যাব আৰু জুনে জুনে বৰ্তমানৰ সেশনটো চাই আছে আপোনালোকে ভিডিওৰ তলত কমেন্ট সেকশনত মোৰ টেলিগ্ৰাম গ্ৰুপৰ লিংকটো দি আছে যদি জয়েন কৰা নাই জয়েন কৰি লব পাৰে তাতে আপোনালোকে একেদিনৰ কমপ্লিট প্ৰেক্টিস সেটস কেটা পাই যাব সাবজেক্টৰ এগ্ৰিমেন্ট টেন্স আৰু আজি ভয়েস চেঞ্জ আৰু নেৰেশনৰ যিখিনি আমি কোৱেশ্চনছ ডিসকাস কৰিম গোটেইখিনি সো বুলক স্টাৰ্ট কৰি দিছো সেশনটো এপৰ লিংকটো ডেসক্ৰিপচন বক্সত দি আছে আপোনালোকে আমাৰ কোৰ্সেস মক টেষ্ট এই গোটেইখিনি এপত পাই যাব প্ৰথম কোৱেশ্চনটো চাও হক she ate the last slice of pizza এনেকৈ আমাক কোৱেশ্চনটো দিয়া আছে ঠিক আছে she ate the last slice of pizza ইয়াতে আপোনালোকে অপচনস কেটা চাই বুজি পাইছে this is a question which is asking us to conduct a voice change ঠিক আছে so this is a change the voice pattern of question আৰু next যেটা কোৱেশ্চনস আমি চাম এগিটা ভয়েস চেঞ্জৰ কোৱেশ্চনস হ'ব ঠিক আছে তাৰ পিছত আমি নেৰেশন লৈকে যাম so she ate the last slice of pizza বুলি কোৱাৰ লগে লগে আমি কি কৰিব লাগিব বস্তুটো চাও কাৰ কথা পাতিছো এখেতৰ কথা পাতিছো this person is the subject of the sentence subject মানে কি যে কাৰ বিষয় বা কিহৰ বিষয় এই বাক্যটো হয় বাক্যটো লিখিছোৱে এই মানুহগৰাকীৰ বিষয়ে কথা পাতিবলৈ যে এও কি কৰিলে বা কি নকৰিলে what action did she take or not take right গুটেই বাক্যটোৰ মূল বিষয় বস্তুটোৱে স্পটলাইটটোৱে পৰিছে এই মানুহজনৰ ওপৰত মানে এই কথাটো হৈছে she wordটো হৈছে subject of the sentence then we have an action word যে কিবা এটা action ললে action ল মানে কি এটা ক্ৰিয়া শব্দ ঠিক আছে ক্ৰিয়া শব্দবিলাক আমাৰ action words বোৰো হয় আৰু আমাৰ লগতে কিছুমান হেল্পিং ভাৰ্বছো আমি পাও যিবিলাক আমাক বাক্য গঠন কৰাত সহায় কৰে এইবিলাক হৈছে ক্ৰিয়া শব্দবোৰ এইটো এটা ক্ৰিয়া শব্দ কাৰণ ডাইৰেক্টলি এটা actionৰ বিষয় কৈছে ৰাইট দেন এই actionটো এই ক্ৰিয়াটোৰ প্ৰভাৱটো কাৰ ওপৰত পৰিছে প্ৰভাৱটো কাৰ ওপৰত পৰিছে মানে মই কি সুধিছো যে এই actionটো কিহৰ ওপৰত লোৱা গল বা কাৰ ওপৰত লোৱা গল এই the last slice of pizza এই খোৱা গল যে কি হক খোৱা গল লাস্ট স্লাইস অফ পিজ্জা তো খোৱা গল রাইট লাস্ট টুকুৰাটো খোৱা গল পিজ্জাৰ দিস ইজ দ্য ৰিসিভাৰ অফ দ্য অ্যাকশন ন ইয়াক কোৱা হয় অবজেক্ট বুলি যে অবজেক্টটো যাৰ ওপৰত পারফর্ম কৰা গল বুজি পালে সো সাবজেক্ট ভার্ব অবজেক্ট তিনটা বস্তু পাই গলো আমি এই গিটাকে এতিয়া ৰিএৰেঞ্জ কৰি আমি যদি এটো আনসাৰটো দিবলৈ যাও কারেক্টলি কি পাম যে দ্য other way of writing this will be that the last slice of pizza কি হ'ব was eaten by her that is option C জুনে জুনে C কৈছে your answers are correct কেনেকৈ কাৰেক্ট কিয় কাৰেক্ট যদি কোনবাই বুজি পোৱা নাই নেক্সট কোৱেশ্চনটো ট্ৰাই কৰো আহক লগতে মই আপোনালোকক বুজাইও দিম যে এই বস্তুটো আমি কেনেকৈ কৰো এই ভয়েস চেঞ্জৰ গুটে প্ৰসেসটো কেনেকৈ কৰো এটো ট্ৰাই কৰকচোন তেতিয়ালৈকে those of you said C very good correct a new book on games will be released by the publishers next week আমি কিহৰ বিষয়ে কথা পাতি আছো ষ্টুডেন্টস what are we talking about আমি কথা পাতি আছো এই কিতাপখনৰ বিষয়ে a new book কিহৰ কিতাপ এখন it's a book on games right এই গুটেই বস্তুটো হৈছে আমাৰ সেন্টেন্সৰ টপিকটো যে এই গেমছৰ ওপৰত এখন যে কিতাপ লিখা গৈছে সেইখন হৈছে এই কিতাপখন হৈছে আমাৰ মূল বিষয় বস্তুৰ বাক্যটো লিখিছো এইখনৰ বিষয়ে কথা পাতিবলে so this is our subject ঠিক আছে এনেকৈ ভাবি নলব বহুত ষ্টুডেন্টস এনেকৈ ভাবি লয় যে সেন্টেন্সৰ ষ্টাৰ্টিংত যোনটো লিখা গৈছে হেতুৱে সাবজেক্ট হেনেকুৱা নহয় কিবা সাবজেক্টটো পিছলৈও লিখিব পাৰো কিন্তু আমি চাব লাগিব যে বাক্যটো লিখিছো কিহৰ কাৰণে কিহৰ কথা পাতিবলৈ লিখিছো এই কিতাপখনৰ কথা পাতিবলৈ লিখা গৈছে ন বাক্যটো therefore this is the subject not because it just came at the beginning of the sentence ঠিক আছে so this is your subject ঠিক আছে কিন্তু ইয়াতে কথাটো কি হৈছে গম পাইছে এই যে কলে ন will be released তা মানে কি তা মানে ইয়াক ৰিলিজ কৰা যাব কোনবা বেলেগে কৰিব এই কিতাপখন ৰিলিজ কিতাপখন একো ৰিলিজ নকৰে তা মানে এই সাবজেক্টটোৱে একো অ্যাকশন নলয় ইয়াতে
subject is not going to take this action. এই actionটোৰ প্ৰভাৱটো ইয়াৰ ওপৰত পৰিবহে, ইয়াৰ ওপৰতহে এই actionটো লোৱা যাব. So therefore এই যোনটো আমাৰ verbটো actionটো এইটো subjectৰ ওপৰত লোৱাহে যাব. কিন্তু আগৰ সেন্টেন্সটোত চাওক ইয়াতে কি হৈছিলে, ইয়াতে এই subjectটোৱে এই actionটো লৈ আছিলে. বুজি পাইছে? So ইয়াতে আমি দেখিছো subjectটোৱে কি হৈছে, subjectটোৱে হৈছে ইয়াতে doer of the action. Doer মানে কি, performer of the action. এইটো সেন্টেন্সত আমাৰ যোনটো subject হিয়ে এই actionটো perform কৰিছে. So subject is the doer of the action. ইয়াতে কিন্তু হেতু নহয়, subject is not the doer of the action. Right? Subject is not the doer of the action. বুজি পালে? So এইটো যদি মই correctly voice change কৰিবলৈ যাও কি হ'ব answerটো? Some of you are saying D, Babita. The rest of you are saying A. So কোনবাই B ও কৈছে. আমি ক'ব লাগিব the publishers কি লিখিম? Publishers release কৰিব ন, will be releasing ing লিখিম নিলিখো কাৰণ ইয়াতে ing form নাই. So আমি option C টো eliminate কৰিব পাৰো, releasing ing formত নিলিখো. ঠিক আছে? আৰু কি হ'ব? would release. would বুলি ক'ব দৰকাৰ নাই, past tense ক'ব খোজা নাই, will be released হে কৈছে, তাৰ মানে future কথা কৈছো. The publishers will publish বুলি কৈছে জানো এই শব্দটো? নাই কোৱা, release বুলি হে কৈছে. So release শব্দটোকে লিখিব লাগিব, publish লিখিব নোৱাৰো. So answerটো কি থাকিল? গোটেইকেইটা options eliminate যোৱাৰ পিছত D is your answer. The publishers will release a new book on games next week. ঠিক আছে? D is the correct answer. বুজি পালে? এইখিনি লৈকে আপোনালোকে যোনে voice change conceptটো ভালকে নাজানে, till this point you just need to understand one thing, that is the subject to performer of the action হয়, doer of the action হয় নে নহয়, sentenceত first হেতু identify কৰিবলৈ শিকি লওক. মই step by step গৈছো, আপোনালোকে by the time I get to the next few questions no আপোনালোকে voice change গোটেই conceptটো শিকি যাব আজি. ঠিক আছে? যোনে নাজানেও তেওঁ শিকি যাব, যোনে জানে already you can just try solving the MCQs. ঠিক আছে? correctly solve কৰিব পাৰিছে না আপোনালোকে হেতু চাওক. আৰু যোনে voice change concept নাজানে একো চিন্তা নকৰিব যে ছাৰে solve কৰি গৈছে questions কিটা মই একো মই বলে বুজিয়ে পোৱা নাই যে কেনেকৈ voice change কৰে, আপুনি চিন্তা নকৰিব, আপোনাক মই step by step বুজাই দি গৈ আছো. ঠিক আছে? first step টো বুজি পালে ন যে subject টো identify কৰিব শিকক আৰু subject টোৱে doer of the action হয় কি নহয় হেতু চাবলৈ শিকক. ঠিক আছে? Now let's see. He was praised by his father. এতিয়া মই কথাটো সুধিছো আপোনালোকে মোক কক এইটো সেন্টেন্সত সাবজেক্ট কি হয়? কাৰ বিষয় লিখিছো এই সেন্টেন্সটো? কাৰ বিষয় লিখিছো এই সেন্টেন্সটো? কিহৰ কাৰণে লিখিছো এই সেন্টেন্সটো? এই লৰাজনৰ কথা পাতিবলৈ লিখিছো ন, যে এই লৰাজনৰ লগত কি হল কি নহল বা লৰাজনে কি কৰিলে কি নকৰিলে, ৰাইট? সো the subject, the main topic of the sentence is এই লৰাজন, he. ৰাইট? এও হৈছে আমাৰ সেন্টেন্সৰ মূল বিষয়বস্তু বা সাবজেক্ট. ঠিক? এতিয়া আমি কব বিচাৰিছো যে কি হল ইয়াৰ লগত? আমি কৈছো যে এও প্ৰশংসা কৰা গল, এই মানুহজনক এই লৰাজনক প্ৰশংসা কৰিলে. সো তাৰ মানে এই প্ৰশংসা কৰা যোনটো ক্ৰিয়াটো, এই ভাৰ্বটো এইটো ই নিজে কৰিছে, সাবজেক্টটোৱে নিজে পাৰফৰ্ম কৰিছে নে ইয়াৰ ওপৰতে একচনটো লোৱা গৈছে? একচনটো ইয়াৰ ওপৰত লোৱা গৈছে ন? সো সাবজেক্ট ইজ not the doer of the action. এইটো বস্তু ফাৰ্স্ট চাই লব, সাবজেক্ট ইজ not the doer ন? সো তেনে হলে আমি কি ক'ব পাৰো যে the sentence is in passive voice. এইটোকে কোৱা হৈছে passive voice sentence বুলি. passive বুলি কিয় কোৱা হয়? passive মানে কি জানেনে? তাৰ মানে actively participate কৰা নাই কিবা এটা বস্তু, আপুনি passive, laid back, পিছ পৰি ৰৈ আছে. যেনেকৈ ইয়াতে আমাৰ সেন্টেন্সৰ যোনটো মূল বিষয়বস্তু সাবজেক্ট, ই actively actionটো লোৱা নাই, উল্টা ইয়াৰ ওপৰতহে actionটো লোৱা গৈছে, ই এটা backseat লোৱাৰ নিচিনাকে passive role এটাত আছে. তাৰ মানে আমাৰ সেন্টেন্সৰ যোনটো মেইন টপিক, the subject, it is playing a passive role. সেইকাৰণে সেন্টেন্সটোক এনেকৈ লিখিলে passive senseত লিখা বুলি কোৱা হয় বা passive voiceত লিখা বুলি কোৱা হয়. বুজি পালে? passive voice wordটো কৰ পৰা আহিছে, নামটো কৰ পৰা আহিল? ঠিক আছে? ক্লিয়াৰ? সো এতিয়া এটো আমি যদি কাৰেক্টলি ভয়েস চেঞ্জ কৰিবলৈ যাও, তাৰমানে আমি প্যাসিভৰ পৰা এক্টিভ হলে আনিব লাগিব। দুটাই ভয়েস আছে ইংৰাজীত, এক্টিভ আৰু প্যাসিভ। ঠিক আছে? ইংলিশ মে দো হি ভয়েস আছে, এক্টিভ ভয়েস এন্ড প্যাসিভ ভয়েস। প্যাসিভ ভয়েসটো যদি ট্ৰান্সফৰ্ম কৰো এক্টিভ ভয়েস বনিব পাৰে। এক্টিভ ভয়েসত কি লিখিম? হিজ ফাদাৰ praised him, যোনটো হ'ব এইটো অপশন বি। ঠিক আছে? দিস ইজ দ্য কাৰেক্ট আনসাৰ। কেনেকে হল, কিয় হল, আৰু কেইটামান কোৱেশ্চন সলভ কৰি লওক, বুজি পাই গৈ থাকিব। এতিয়ালৈকে কি কি বুজি পালে? সাবজেক্টটো আইডেন্টিফাই কৰিব লাগিব, সাবজেক্টটোৱে ডুৱাৰ অফ দ্য একশন হয় কি নহয় হেতু চাব লাগিব। যদি সাবজেক্ট ইজ দ্য ডুৱাৰ অফ দ্য একশন তেতিয়া হলে সেন্টেন্সটো এক্টিভ ভয়েস সেন্টেন্স। ইফ সাবজেক্ট ইজ নট দ্য ডুৱাৰ অফ দ্য একশন, উল্টা সাবজেক্টৰ ওপৰতহে বোলে একশনটো লোৱা গৈ আছে, তে দ্য সেন্টেন্স ইজ আ প্যাসিভ ভয়েস সেন্টেন্স। এইখিনিলৈকে বুজি পালে ন? লেটস ক্যাৰি অন। নেক্সট টু চাও, দ্য টিচাৰ প্ৰেইজড দ্য ষ্টুডেন্ট। দ্য টিচাৰ প্ৰেইজড দ্য ষ্টুডেন্ট, এইটো সেন্টেন্সত আপুনি মোক কওক সেন্টেন্সটোত মেইন টপিকটো কি?
মেইন টপিকটো হৈছে যে টিচাৰজনে কি কৰিলে কি নকৰিলে ৰাইট তাৰমানে টিচাৰজন দ্য টিচাৰ ইজ ইয়োৰ টপিক এইটো হৈছে আমাৰ সেন্টেন্সৰ সাবজেক্ট আমি টিচাৰজনে কি কৰিছে কি কৰা নাই ক'বলৈ সেন্টেন্সটো লিখিছো সো টপিকটো আমাৰ বনি গল টিচাৰজন এই প্ৰেইজ কৰিছে যে প্ৰশংসা কৰিছে যে এটো কোনে কৰিছে টিচাৰজনেই কৰিছে এই একশনটো টিচাৰজনেই লৈছে তাৰ মানে ইয়াতে আকৌ subject is performing the action তাৰ মানে subject is the doer of the action yes or no ইয়াতে subject to a doer of the action হৈ গল তেনে হলে মই কব পাৰো এই সেন্টেন্সটো কি it's an active voice sentence কিয় active voice because subject to যোনটো আমাৰ সেন্টেন্সটোত he actively a action to perform কৰিছে ইয়াতে তাৰ ওপৰত actionটো লোৱা যা নাই subject to a action to লৈছে সেন্টেন্সটোত বুজি পালে active আৰু passive ৰ কনসেপ্টটো বুজি পালে এতিয়া active বুলি কিয় কয় passive বুলি কিয় কয় তাৰ মানে সেন্টেন্সটো যোনটো মেইন টপিকটো সাবজেক্টটো হি actively actionটো লৈছে নে হি passive role এটা প্লে কৰিছে যে তাৰ ওপৰতহে actionটো লোৱা গৈছে হেতুৰ ওপৰত আমি নামটো দিছো active passive clear understood আইডেন্টিফাই কৰিব পাৰা হৈছে এতিয়া active আৰু passive ৰ মাজত সো আনসাৰটো কি হ'ব যদি ভয়েস চেঞ্জ কৰো passive voiceত লৈ আহো passive voiceত লিখিলে the student was praised by the teacher এনেকৈ লিখিব লাগিব a is your correct answer clear ঠিক আছে এটা আৰু কোৱেশ্চন কৰি চাও তাৰ পিছত মই আপোনালোকক কনসেপ্ট আৰু এটা বুজাম ইয়াতে they made him the captain of the team they made him the captain of the team এটো আনসাৰটো ককচোন কি হ'ব লাগে সো ইয়াতে টপিকটো হৈ গৈছে যে এওঁলোকে কি কৰিলে কি কৰা নাই ন এওঁলোকে কি কৰিছে কৰা নাই দিস ইজ দ্য টপিক সাবজেক্টটো হৈছে এই ওয়ার্ডটো দে এওঁলোকে কি কৰিলে এওঁলোকে কাৰবা কিবা এটা বনালে মেড ইজ দ্য ভার্ব ঠিক আছে আৰু এওঁলোকে এটো একশনটো লৈছে ন সো देयरफॉर সাবজেক্টটোৱে আমাৰ ইয়াতে ডুয়াৰ অফ দ্য একশনো হয় ৰাইট সো দিস সেন্টেন্স ইজ এন অ্যাক্টিভ ভয়েস সেন্টেন্স ইয়াতে সাবজেক্টটোৱে অ্যাক্টিভলি একশনটো লৈ আছে সো দিস ইজ অ্যাক্টিভ ভয়েস ঠিক আছে এতিয়া আমি ইয়াতে যেতিয়া এটো ট্রান্সফর্ম কৰি লিখিম আমি কি হলে নিব লাগিব প্যাসিভ ভয়েসলে কনভার্ট কৰিব লাগিল প্যাসিভ ভয়েসত কি বুলি লিখিম প্যাসিভ ভয়েসত লিখিবলৈ হলে he was made captain of the team এনেকৈ লিখিব লাগিব the লিখিব পাৰিলো হেতেন ইয়াতে দিয়া নাই কিন্তু লিখিব লাগে টেকনিক্যালি he was made the captain of the team হেনেকে লিখিব লাগে লিখা নাই যদিও বাকি কিটা অপশনতকে কিন্তু এটো বেটাৰই আছে ঠিক আছে সো he was made captain of the team এতিয়া আপুনি কব পাৰে স্যাৰ by them লিখিব নালাগে নেকি ইয়াতে নিলিখিলেও চলি যায় কিয় জানে নে কাৰণ এই যে দে বুলি কলে এটা দে কোৱাৰ লগে লগে তেওঁলোক হেনেকে কোৱাৰ নিচিনা হয় কোন হয় তেওঁলোক মানে কোন স্পষ্ট নহয় কথাটো she he বুলি কলে কোনবা এজন লৰা কোনবা এগৰাকী ছোৱালীৰ কথা কৈছো স্পষ্ট হয় কিন্তু দে বুলি কৈ দিলে কোনবা তেওঁলোক এতিয়া they can be anybody সো তেনে হলে এনেকুৱা পৰিস্থিতি যেতিয়া সাবজেক্টটো আপোনাৰ জনে পারফর্ম কৰিছে একশনটো এটো যেতিয়া স্পষ্ট নহয় ন আমি এনেকুৱা সাবজেক্টস লাগো আমি ভেগ সাবজেক্টস বুলি কও ভেগ সাবজেক্ট মন ৰাখিব টার্ম বিলাকো মনত ৰাখি যাওক তেতিয়া বুজিবলৈ সহজ পাব এটো হৈ গৈছে এটা ভেগ সাবজেক্ট এই এনেকুৱা ভেগ সাবজেক্ট বিলাক প্যাসিভ ভয়েসত লিখিবলৈ যাওতে আমি নিলিখিলেও কথা নাই অমিট কৰি দিব পাৰো ইয়াতে যেনেকৈ অমিট কৰিছে he was made captain of the team ইয়াতে আপুনি by them লিখিবও পাৰে নিলিখিলেও কথা নাই this is optional ঠিক আছে এটো অপশনাল হয় ইয়াতে by them বুলি লিখাটো কাৰণ প্যাসিভ ভয়েসত কোনে একশনটো ললে হেতু ইমান গুৰুত্ব দিয়া নাযায় কিন্তু কাৰ ওপৰত একশন লোৱা গল আৰু হে একশনটো কি প্ৰভাৱ পৰিলে কি পৰিণতি হল হেতু কিন্তু ফোকাসত থাকে তাৰ মানে প্যাসিভ ভয়েস does not focus on who performed the action active voice focuses on who performed the action কিয় হেতু বুজক কাৰণ আপোনাৰ active voice হবলে হলে আপোনাৰ সাবজেক্টটোৱে পারফর্মার অফ দ্য একশন হয় ডুয়ার অফ দ্য একশন হয় আৰু সেন্টেন্সত সাবজেক্ট নহক আপোনালোকে যদি মোৰ ইয়াৰ আগৰ সাবজেক্টৰ আৰ্গুমেন্ট ক্লাসটো চাইছে আপোনালোকে জানিব যে সাবজেক্ট এটা নোহোৱা কৈ সেন্টেন্সটো বনাবই নোৱাৰো আমি সেন্টেন্সৰ যদি একো টপিকই নাই কি সেন্টেন্স বনাবো আপুনি একো বুলে টপিকই নাই কথা পাতিবলৈ তে সেন্টেন্স কিয় বনাবো আপুনি সো তাৰ মানে সাবজেক্টটো হৈছে সেন্টেন্সৰ মূল বস্তুটো মেইন টপিকটো তো সাবজেক্টটোৱে যদি ডুয়ার অফ দ্য একশন তাৰ মানে অ্যাক্টিভ ভয়েসত সাবজেক্টটো যদি লিখিবই লগা আছে তাৰ মানে ডুয়ারটো লিখিবই লাগিব তাৰ মানে অ্যাক্টিভ ভয়েসত গোটেই ফোকাসটো থাকে ডুয়ার অফ দ্য একশনৰ ওপৰত কিন্তু প্যাসিভ ভয়েসত আপুনি চাওক subject is not performing the action passive voice ot ami jodi passive voice or example sao
Subject is not the doer of the action. তাৰমানে passive voice matter নকৰে যে কোনে actionটো perform কৰিছে. That is not the most important thing. তাৰমানে যোনে actionটো perform কৰিলে হেতু আমি লিখিবও পাৰো নিলিখিলেও কথা নাই passive voice বুজি পালে সেইকাৰণে এই স্পেশালি যেতে আমাৰ এনেকুৱা vague টাইপৰ subject থাকে যোনটো by itself ইমান এটা clear ইমান এটা specific নহয় তে হেনেকুৱা বিলাক আমি omit কৰি দিব পাৰো বুজি পালে কথাটো clear let's try another question here yes কুলেন এনেকুৱা নহয় যে সদায় omit কৰি দিম doer of the action টো ঠিক আছে আমি স্পেশালি তেতিয়াহে কৰা যায় যেতিয়া vague subjects ৰ লগত ডিল কৰো আৰু এটো মই এই কাৰণে কৈছো কাৰণ এক্সামত যেতিয়া আপুনি এমসিকিউজ ৰ মাজত চুজ কৰিব লগা হ'ব পাৰে আপুনি তেতিয়া এনেকুৱা ফিল কৰিব পাৰে কোনবা এটা কোৱেশ্চনত যে কোনোটো অপচনে কাৰেক্ট নহয় নেকি কাৰণ by প্লাস সাবজেক্টৰ পাৰ্টটো লিখা নাই লাষ্টত by প্লাস doer of the action বুলি লিখা নাই by them হেনেকে লিখা নাই কিন্তু মই যেনেকৈ কলো এটো কোৱেশ্চনটো লিখা নাছিলে by them বুলি ন ইয়াৰ আগৰ কোৱেশ্চনটো নম্বৰ 5 ত but the option was correct হেতু আপুনি যাতে বুজি পায় হেতু কাৰণে মই বুজাইছো এই কথাটো ঠিক আছে যে passive voice doer of the action টো mandatory নহয় লিখাটো The migrant was bidden to leave the country by the authority. A migrant zoner কথা পাতি আছো আমি জুনে কবার বেলেগ এখন কান্ট্ৰি পৰা আহি গৈছে ৰাইট এও কোৱা গৈছে যে তুমি উলাই যোৱা এখন কান্ট্ৰি পৰা অথৰিটি এটা যাব দিছে এখন কান্ট্ৰি এৰি সো এই মাইগ্ৰেন্ট জোন সাবজেক্ট হ'ব মাইগ্ৰেন্ট জোনে তো এই একশনটো লোৱা নাই ন এই এও যে যাবলৈ কোৱা হৈছে কান্ট্ৰিখনৰ পৰা এই একশনটো তেওঁৰ ওপৰতহে লোৱা গৈছে সো সাবজেক্ট ইজ নট দ্য ডুৱাৰ অফ দ্য একশন right doer of the action to নহয় subject to so therefore etu sentence ki hoy etu eta passive voice sentence hoy ta mane thik ase this is passive voice aru passive voice sentence to eti ami jodi transform koru active voice ot lege anu te ki likhim the authority ki likhim answer will be yes kunbai b koise kunbai d koise so answer to hobo The authority bade the migrant এনেকে লিখিব লাগিব হা কিন্তু bade the migrant বুলি যেটা কোৱা হয় এটা বস্তু বুজিব আমি কারবাক এই ওয়ার্ডটো লিখিলে ন bade someone farewell হেনে কয় I bade him farewell তাৰ মানে মই তাক বাই বাই কলো হেতু বুজোৱা যায় ইংৰাজীত সো bade বুলি কোৱাৰ পিছত ন bade যাৰে নাম লিখিছে to বুলি কৈ পেলে একশনটো কোৱা না যায় যেনেকে bade the migrant to leave হেনেকে কোৱা না যায় এই to লিখাটো ইয়াতে ভুল হৈ যায় বুজি পাইছে ডাইৰেক্টলি কোৱা যায় bade the migrant leave the country যাৰ কথাই কৈছে I bade him farewell হেনেকে কৈছে I bade him to farewell বুলি কোৱা না যায় এটো এটা এক্সাম্পল হিচাপে মনত ৰাখি থক মই ইয়াতে এটো সেন্টেন্স স্ট্ৰাকচাৰৰ কথা হয় বাক্যৰ গঠনৰ কথা হয় এটো ঠিক আছে I bade him farewell আপুনি এই দুইটা সেন্টেন্সৰ মাজত স্ট্ৰাকচাৰটো বুজিব ট্ৰাই কৰিব ইয়াতে মই bade লিখিছো ন সেম জাস্ট লাইক দিস ওয়ান তাৰপিছত ইয়াতে the migrant আছিল ইয়াতে মই him লিখিছো আৰু ইয়াতে leave the country আসলে ইয়াতে farewell আছে ন বুজি পাইছে এনেকে লিখিলে কারেক্ট ঠিক আছে কিন্তু আপুনি যদি এনেকে লিখে যে I bade him to farewell এটো কিন্তু গ্রামাটিক্যালি ভুল এটো ব্যাকৰণৰ নিয়মৰ দিখৰ পৰা ভুল হৈ যাব যেনেকৈ ইয়াতে bade ইয়াতে the migrant আসলে ইয়াতে him লিখিছো to leave আসলে ন ইয়াতো মই to farewell লিখিছো এই to লিখাটো ভুল হৈ গৈছে বুজি পাইছে এই স্ট্ৰাকচাৰটো মনত ৰাখিব এনেকুৱা সেন্টেন্সৰ ক্ষেত্ৰত ঠিক আছে ক্লিয়াৰ এন্ড কুলেন কাৰেক্ট bid bade আৰু bidden passive voice ত এই যোনটো আমাৰ মেইন অ্যাকশন ওয়ার্ডটো এটো সদায় থাৰ্ড ডিগ্ৰীত লিখো এটো মই অলপ পিছত বুজাই দি আছো লেটস ট্ৰাই another question মই বুজাই দি আছো এটো তেতিয়ালৈকে who is bothering you who is bothering you question sentence আহি গল এটো এটা interrogative sentence হয় students so try this one who is bothering you এটো লিখিলে কেনেকৈ লিখিম question হয় সো আমি এনেকৈ লিখিম by whom আৰু যেতিয়া by whom লিখিব লগিয়া থাকে ন students মন ৰাখিব সদায় হেতু আমি আগত লিখো by whom তো লাষ্টত নিলিখো you are being bothered by whom হেনেকৈ নিলিখে by whom হেতু আগত লিখিলোৱা হয় are you being bothered ঠিক আছে ক্লিয়াৰ সো ইয়াতে bothering আসলে ন ing ফৰ্মত হে কাৰণে ইয়াতো being লিখিছো ing ফৰ্মত ঠিক আছে ক্লিয়াৰ D is your answer. Who is bothering you? By whom are you being bothered? ঠিক আছে এতিয়া মই দুটা মান ইয়াতে কনসেপ্টস বুজাই দিও আপোনালোক লেটস সি আপোনালোকে বুজি পায় নে নাই সো আপোনালোকে ভয়েস চেঞ্জৰ গুটে কনসেপ্টটো এটা বুজি পাই যাব চাব
এটো কি subject verb object ঠিক আছে subject verb object যোনটো আপোনালোকে ইতিমধ্যে কোৱেশ্চনছত দেখি আহি আছে মই দেখাই গৈ আছিলো এটো ন subject verb object যদি আপোনালোকে দেখা পায় সেন্টেন্স এটা এটো স্ট্ৰাকচাৰড আছে আৰু আপোনালোকে দেখিছে যে সেন্টেন্সটোত subject to a doer of the action হয় যদি দুইটা একেটাই হয় subject is the doer of the action subject to a action টো লৈছে বুলি কোনবা এটা অবজেক্টৰ ওপৰত ৰাইট আপুনি বুজি পাই যাব যে এই সেন্টেন্সটো তাৰ মানে অ্যাক্টিভ ভয়েস সেন্টেন্স হয় ঠিক আছে তেতিয়া বুজি পাই যাব যে এটো অ্যাক্টিভ ভয়েস সেন্টেন্স হয় ক্লিয়াৰ প্যাসিভ ভয়েসত যদি এটো লিখিব লগিয়া হয় তে আমি কেনেকৈ লিখিম আজি এই গুটেই বোর্ডত যিখিনি মই নোটস লিখিম এখিনিও আপোনালোকে মোৰ টেলিগ্ৰাম গ্ৰুপত পাই যাব ঠিক আছে সো ইউ ক্যান ডাউনলোড দ্যাট এজ ওয়েল এজ আ ফ্ৰী পিডিএফ আৰু আপোনালোকে এখিনিও ৰিলেট কৰি চাব পাৰে যে যিখিনি সাৰে ক্লাছত নোটস লিখি দিলে আৰু সাৰে বুজাই দিলে সেইখিনি টেলি কৰি চাব বুজি পাইছো নাই চাই লব পাৰিব তেতিয়া আপুনি কি কৰিব এটো যেতিয়া ভয়েস চেঞ্জ কৰিব প্ৰথম কামটো হল আমাৰ যে আমি এই প্ৰসেসটো দিলা মন দিয়ক এভৰিবডি ফোকাস অ্যাক্টিভৰ পৰা প্যাসিভ কেনেকৈ আনিব লাগে মই হেতু বুজাই দি আছো আমি এই অবজেক্টটোক সেন্টেন্সৰ আগলৈকে টানি লৈ আহিম যোনটো অ্যাক্টিভ ভয়েসত লাষ্টত লিখা আছিল হেতু প্যাসিভ ভয়েসত আগত লৈ আহিম ঠিক আছে যোনটো অ্যাক্টিভ ভয়েসৰ সাবজেক্ট আছিল ন ইয়াক আমি লৈ যাম লাষ্টলৈকে প্যাসিভ ভয়েসত লাষ্টত লিখিম তাক এইটো আমি তাৰ মানে অল্টাৰনেট কৰি দিম ক্ৰস এটা ঠিক আছে ক্ৰস টাইপ হৈ গল ন verb যোনটো থাকিব অ্যাক্টিভ ভয়েসত অ্যাকশন ভার্বটো হেতু আমি ইয়াতেই লিখিম সেন্টাৰতেই লিখিম মাজতেই থাকিব হেতু কোনো বেলেগত গুছি না যায় কিন্তু ইয়াতে এটা মেজৰ চেঞ্জ আহিব অবজেক্টটো আগত আনিলু ন সাবজেক্টটো ক্লাসত লৈ গলো প্যাসিভ ভয়েস লিখিবলে ভার্বটোক তাৰ জায়গাতেই লিখিম কিন্তু ভার্বটোক আমি লিখিম থার্ড ডিগ্ৰীত v3 মানে কি থার্ড ডিগ্ৰী অফ দা ভার্ব যেনেকে sing বুলি যদি কয় দিস ইজ ফার্স্ট ডিগ্ৰী sang বুলি যদি কয় এটো হৈছে ইয়াৰ past tense বা সেকেন্ড ডিগ্ৰী আৰু sang বুলি কলে এটো past participle বা থার্ড ডিগ্ৰী বুলি কয় এই থার্ড ডিগ্ৰীটো ইউজড হয় প্যাসিভ ভয়েসত this is used in passive voice বুজি পালে ইয়াৰ বেলেগো ইউজ আছে এনেকা হৈছে অকল প্যাসিভ ভয়েসত ইউজ হয় মই জাস্ট কৈছো বৰ্তমান যেটো আমি ভয়েস ডিসকাস কৰিছো মই হেতু কৈছো যে প্যাসিভ ভয়েসত থার্ড ডিগ্ৰীটো হে ইউজ হয় ক্লিয়াৰ অ্যাকশন ভার্বটো মেইন অ্যাকশন ভার্বটো থার্ড ডিগ্ৰীটো ঠিক আছে এতিয়া আপুনি গুটেখন আদলা বদলি কৰি দিলে ন এই গুটেটো শাফল কৰি দিলে সো এখিনি যাতে ভাঙি নপৰে মিলাই ৰাখিবলৈ আমি কি কৰিব লাগিব আমি ক'ব লাগিব যে এই অ্যাকশনটো লোৱা হৈছে বাই the subject by the doer of the action এনেকে ক'ব লাগিব action taken by the doer of the action ইয়াতে doer has taken the action হেনেকে আছে ইয়াতে action has been taken by the doer so by বুলি preposition হয় ইয়াতে কেতিয়াবা বেলেগ prepositionও আহিব পাৰে but most of the time আমি by বুলিয়ে লিখো ঠিক আছে আৰু ইয়াতে আহিব কি জানেনে এটা হেল্পিং ভার্ব যোনটোক মই শৰ্টত লিখিছো tbv মানে কি tbv মানে হৈছে to be verb ইয়াৰ অৰ্থটো কি জানে সাবজেক্ট এগ্ৰিমেন্টৰ ক্লাছটো যে আপোনালোকে সোনাই চাই লব সাবজেক্ট এগ্ৰিমেন্টৰ নোটস খিনিও চাই লব যেখিনি মই টেলিগ্ৰাম গ্ৰুপত দিম সাবজেক্ট এগ্ৰিমেন্টত আমি পঢ়িছিলো যে ভাৰ্বৰ ক্যাটেগৰিজ আছে মেইন ভাৰ্বছ আৰু অক্সিলাৰি ভাৰ্বছৰ আকৌ দুটা সাব ক্যাটেগৰি প্ৰাইমাৰী অক্সিলাৰিজ আৰু মডেল অক্সিলাৰিজ প্ৰাইমাৰী অক্সিলাৰিজ যিকিটা আছে ন আমি হেকিটা কথা পাতি আছো টু বি ভাৰ্ব বুলি যেটা কৈছো তাৰ মানে ইয়াতে we are talking about to be verb বুলি কোৱাৰ লগে লগে we are talking about be do আৰু have আৰু ইহতৰ ফ্যামিলিজ কেটা যিকিটা verbs আছে be বুলি কলে be been is am are was were do বুলি কলে do did does done doing have বুলি কলে have has had having এবোৰ আহি যাব ঠিক আছে এই হেল্পিং ভাৰ্বৰ কোনবা এটা ইয়াতে আমি লিখিম ডিপেন্ডিং অন দা সেন্টেন্স আৰু এটা বস্তু মনত ৰাখিব যে আমাৰ এই হেল্পিং ভাৰ্বটোৱে হেল্প কৰিব আমাক টেন্স টু মিলাই ৰাখিবলে কাৰণ ভয়েস চেঞ্জত মনত ৰাখিব there is no tense change এইটো আটাইতকৈ ইম্পৰ্টেন্ট কথা মনত ৰাখিব লগিয়া যদি টেন্স চেঞ্জ হোৱা দেখিছে কোনবাটো অপচনত জানি যাব সেই অপচনটো ভুল হয় এইটো একদম ভালকৈ মনত ৰাখিব ভয়েস চেঞ্জত ইন ভয়েস চেঞ্জ there is no tense change ঠিক আছে সো এইটো হৈছে আপোনাৰ ভয়েস চেঞ্জৰ মনত ৰাখিব লগিয়া গুটেই কনসেপ্টৰ ইম্পৰ্টেন্ট কনসেপ্টৰ বেসিক্স খিনি this is voice change মনত থাকিব এই পিডিএফ টো আজি পাই যাব এনেকে ঠিক আছে সো এইটো হৈছে আপোনাৰ অ্যাক্টিভৰ পৰা প্যাসিভ অনা কনভাৰ্জনৰ গুটেই ৰুলটো টেন্স টু একে থাকিব লাগিব আৰু মেইন ভাৰ্ব যোনটো আছে তো থাৰ্ড ডিগ্ৰীতে থাকিব আৰু বাকি এসভিও অবজেক্টটো আগত লৈ আহক this object now becomes the subject of the passive voice sentence বুজি পাইছে passive voiceত ই subject বনি যাব subject of passive voice
যোনটো এক্টিভ ভয়েসত অবজেক্ট আছিলে ন ই প্যাসিভ ভয়েসত সাবজেক্ট হিচাপে ফাংশন কৰে ঠিক আছে সো ইয়াক আগত লৈ আহিলো action এই হেল্পিং ভার্ব এটা লম টেন্স টু মিলাই ৰখাকে action word টুক থার্ড ডিগ্ৰীত লিখিম বাই প্লাস সাবজেক্ট বুলি লিখি দিম আৰু যদি সাবজেক্টটো ভেগ হয় তে এই বাই প্লাস সাবজেক্ট পাৰ্টটো নিলিখিলে হৈ যায় এটো হে কাৰণে মোস্টলি অপশনাল হৈ থাকে যদি ভেগ সাবজেক্ট আহি যায় this is your entire voice change rule clear simple কৰি দিছো মই গোটে বস্তুটো now you tell me ইয়াতে এটো কোৱেশ্চনৰ আনসাৰ কি হ'ব টেলিগ্ৰাম কেনেকৈ জয়েন হম আনন্দ টেলিগ্ৰাম গ্ৰুপৰ লিংকটো কমেন্ট সেকশনত মই পিন কৰা থাকিব ঠিক আছে টেলিগ্ৰাম গ্ৰুপৰ লিংকটো মোৰ কমেন্ট এই ভিডিওটোৰ কমেন্ট সেকশনত পাই যাব give the child a nourishing diet কি লিখিব So, give the child বুলি কৈছে ন তাৰ মানে এতিয়ালৈকে বাচ্চাটোক নাৰিশিং ডায়েটটো দিয়া হোৱা নাই টেন্স টু বুজখা টেন্স আন্ডাৰস্ট্যান্ড দ্য টেন্স মই কৈছো ন টেন্স টু যদি বুজি পাই যে মোস্ট অফ দ্য টাইম কোৱেশ্চনটোৰ আনসাৰটো ওলাই যাব So, the child is given এইটো বুজাইছে যে বাচ্চাটোক দিয়া গৈছে নাৰিশিং ডায়েটটো দিয়া গৈছে জানো give the child a nourishing diet মানে কি বাচ্চাটোক নাৰিশিং ডায়েট দিয়ক তাৰ মানে এতিয়ালৈ দিয়া হোৱা নাই So, এটো কারেক্ট সেন্স এটো কারেক্ট মিনিং নবনিব কাৰণ আমি মিনিংটো একে ৰাখিব লাগিব ভয়েস চেঞ্জৰ মন ৰাখিব মই যে কলো টেন্স চেঞ্জ নহয় তাৰ মানে কি আমি মিনিংটো একে ৰাখিব ট্ৰাই কৰিছো ভয়েস চেঞ্জত ন আমি একেটা কথাকে দুটা বেলেগ ধৰণে ক'ব ট্ৰাই কৰিছো উইদাউট চেঞ্জিং দ্য মিনিং ঠিক আছে মোৰ গৰম লাগিছে মোৰ কি মিনিংটো বদলিল নেকি মিনিংটো বদলা নাই দ্যাট ইজ ভয়েস চেঞ্জ যে আপুনি একেটা কথাকে ফ্লিপ কৰি কৈ আছে সাবজেক্টটো বেলেগ কৰি লৈছে সাবজেক্ট আৰু ভাৰ্বৰ ৰিলেশনটো বদলাই দিলে বাট মিনিংটো একে ৰাখিলে সেন্টেন্সটোৰ বুজি পাইছে so therefore we cannot change the meaning when we are changing the voice so therefore the child must have given বাচ্চাটোই কাৰবাক কিবা নাৰিশিং ডায়েট দিছে নেকি নো বাচ্চাটোক নাৰিশিং ডায়েট দিয়া যাব লাগে so এটো সেন্স নবনে must have given বুলি কলে the child was given বাচ্চাটোক ইতিমধ্যে দিয়া গৈছে নাৰিশিং ডায়েট দিয়া গৈছে জানো নাই যোৱা give the child বুলি হে কৈছো দিয়া তাক নাৰিশিং ডায়েট হেনেকে হে কৈছো so তাৰ মানে এই বাকি অপশনস বি সি ডি একিটাই কারেক্ট মিনিং টু এক্সপ্রেস কৰিব পৰা নাই যোনটো এই সেন্টেন্সটো এক্সপ্রেস কৰিছে so therefore a is the correct answer ই হে কারেক্ট মিনিং টু মেইনটেইন কৰিছে give the child a nourishing diet the child should be given a nourishing diet ঠিক আছে clear understood simple everybody বুজি পাই গৈছে নাই মোক এবাৰ ক'ব those of you watching live বুজি পাই গৈছে নাই that's the most important part ঠিক আছে যিখিনি বুজাই গৈ আছো ক্যাচ কৰিব পাৰি আছে না মই একদম সিম্পলিফাই কৰি দি আছো voice change is a difficult topic I am simplifying it for you I am making it very digestible so parise নাই কব বুজিছে নাই কব বুজা নাই যদি ডাউটস আছে যদি হুৰিব turn off the television command হিচাপে কোৱা গৈছে turn off the television command right command বুলি কব পাৰে instruction বুলি কব পাৰে এইবিলাক imperative sentences বুলি কোৱা আমি ইংৰাজীত right imperative sentences মানে কি যত আপুনি এনেকা command instruction বা কেতিয়াবা request আহি যায় request কৰিলো imperative sentence বুলি কোৱা হয় please বুলি কৈ যদি কিবা sentence কোৱা হৈছে right but this is a command instruction turn off the television কাবাক order এটা দিয়াৰ নিচিনা কয় so it's an imperative statement কেনেকৈ লিখিম এনেকা command instruction বিলাক যদি আহি যায় তেতিয়া আমি এই প্যাটাৰ্নটো দেখা পাব voice change questionsত let এই wordটো আহে তেতিয়া command instruction আহি গলে ন মনত ৰাখিব আপুনি let বুলি লিখি পেলাই লিখিব লাগে let তাৰ পিছত কি লিখিব এই যোনটো আপোনাৰ অবজেক্টটো আছে the television ইয়াক লিখি দিব let the television তাৰ পিছত কি লিখিব টেন্স টু একে ৰাখি পেলাই কিন্তু আপোনাৰ যোনটো মেইন অ্যাকশন ওয়ার্ড টু টার্ন অফ ন টার্ন অফ টু টার্নৰ থার্ড ডিগ্ৰী কি টার্ন সেকেন্ড ডিগ্ৰী ইজ টার্নড থার্ড ডিগ্ৰী টু টার্নড হয় টি ইউ আৰ এন ই ডি সো আমি মেইন ভার্বটোক থার্ড ডিগ্ৰীত লিখিলো দেখিছে প্যাসিভ ভয়েসত সদায় মেইন ভার্বটোক তাৰ মানে থার্ড ডিগ্ৰীত লিখা যায় সো কিন্তু টেন্স টু একে ৰাখিবলে বি লিখি লৈছো বি টার্নড অফ so therefore d is your answer ঠিক আছে clear এনেকুৱা জিএ সেন্টেন্স না অর্ডার বেসড সেন্টেন্স অর্ডার বা কমান্ড থাকিলে ন কমান্ড ইনস্ট্রাকশন বা অর্ডার যদি থাকে মনত ৰাখিব সদায় এই স্ট্ৰাকচাৰটোৱে ফলো হ'ব আপোনাক যদি কয় ক্লোজ দ্য ডোৰ লেট দ্য ডোৰ বি ক্লোজড ঠিক আছে পাস দ্য বটল লেট দ্য বটল বি পাসড এই স্ট্ৰাকচাৰটোৱে ফলো হ'ব ঠিক আছে সো তাৰ মানে লেট ঠিক আছে তাৰ পিছত যোনটো অবজেক্ট থাকে হেতু লিখিব বি লিখিব আৰু তাৰ পিছত লাষ্টত থাৰ্ড ডিগ্ৰী অফ ভাৰ্ব let the bottle be passed let the door be closed let এটো কি আছিল the television be turned off এই স্ট্ৰাকচাৰটোৱে ফলো হ'ব কমান্ড সেন্টেন্সেছত প্যাসিভ ভয়েস লিখিবলে ঠিক আছে ক্লিয়াৰ
passive voice command instruction ঠিক আছে order etc এবিলাকত এনেকৈ লিখা যাব মনত ৰাখিব এই বস্তুটো ঠিক আছে বুজি পালে আৰু যিখিনি বস্তু আমি এতিয়ালৈকে চালো এই ইয়াতে যে চাইছিলো যে ভার্বটুক থার্ড ডিগ্রি লিখা যায় প্যাসিভ ভয়েসত রাইট টেন্স টু একে ৰখা যায় দেয়াৰ ইজ নো টেন্স চেঞ্জ আমি যিমান কেইটা কোৱেশ্চন সলভ কৰিলো এতিয়ালৈকে আপোনালোকে এইকেইটাটো চেক কৰি চাব পাৰিব যে একে বস্তুটো এপ্লাই হৈ আছে চাব হা যেনেকৈ মই যদি ইয়াতে কওঁ she ate the last slice of pizza চাও টেন্স টু একে আছে the last slice of pizza was eaten টেন্স টু দেখিছে এটো সিম্পল পাস্ট টেন্সত আছিলে প্ৰিভিয়াস ক্লাছত মই টেন্স পঢ়াইছো টেন্সৰ ক্লাছ যদি সোনে চাই লব তেতিয়া কনসেপ্টস ক্লিয়াৰ থাকিব ৰাইট simple past tense ওতে লিখা গৈছে ate was the verb no eat first degree ate second degree passive voice কিন্তু সদায় third degree আহিব eaten আহিছে এই কাৰণে আপুনি passive voice ত মানে মেইন verb টোক একো মডিফাই কৰিব না হেতু third degree তে লিখিব লাগিব আৰু এই কাৰণে tense জি মিলাব লগিয়া আছে helping verb টো দিয়ে মিলাব লাগিব understood next to চাও ইয়াতে will be released এটো will be future কথা কৈ আছো passive voice or আছে sentence because subject is not the doer তাৰ মানে এই কাৰণে action verb to release third degree লিখা আছে ঠিক আছে আৰু এই কাৰণে আমি এটো যেটা active voice লিখিছো আমি future tense to maintain কৰিছো simple future tense to আৰু আমি future tense active voice লিখিবলৈ হলে action verb to first degree লিখো এই কাৰণে আমি will release লিখিছো active voice দেখিছে ইয়াতে আমি active voice আৰু third degree লিখা নাই released লিখা নাই release to ইয়াতে তাৰ মানে past tense বুজাবলৈ লিখা নাছিলে এটো third degree of the verb to maintain কৰিবলৈ লিখিছিলে since the sentence is a passive voice sentence বুজি পাইছে না কি সলভ কৰিলে হেটোটো চাইলক ন যে সলভ কৰিলো স্যাৰ হৈ গল এমসিকিউজ কৰা আৰু হেটো কথা নহয় কি সলভ কৰিলে হেটো বুজক যে কিয় এটো আনসাৰ ওলাল আমাৰ ৰাইট হেটো বুজক ৰুলটোৰ লগত এটা ৰিলেট কৰিছা ৰুলটো বুজি পাই গল এতিয়া ৰুলটোৰ লগত ৰিলেট কৰক আৰু কনসেপ্টটো ক্লিয়াৰ হৈ যাব হি ওয়াজ প্ৰেইজড বাই হিজ ফাদাৰ হি ওয়াজ প্ৰেইজড এটো প্যাসিভ ভয়েসত আছে ন বিকজ সাবজেক্ট ইজ নট দ্য ডুয়াৰ অফ দ্য অ্যাকশন ই অ্যাকশন লোৱা না ইয়াৰ ওপৰত অ্যাকশন লোৱা গৈছে এটো প্যাসিভ ভয়েস মানে সেন্টেন্সটো আৰু প্যাসিভ ভয়েস মানে কি এই যোনটো মেইন অ্যাকশন ওয়ার্ডটো প্ৰেইজ কৰা কাৰবাৰ প্ৰশংসা কৰা হেটো থাৰ্ড ডিগ্ৰীত আছে তাৰমানে এটো সেকেন্ড ডিগ্ৰী নহয় কিন্তু praise second degree to praised hoy third degree to praised hoy kintu etu third degree ase boli kene kom paisu because the sentence is in passive voice to moi buji pai goisu passive voice hoy mane tar mane etu third degree ase aru past tense bujabole was likhise tar mane etu simple past tense ot ase in the passive voice aru amio simple past tense ot active voice ot likhibo bisarisu active voice ot simple past tense kene ke likhe subject plus second degree of the verb previous tense or class ot porhaisu moi so his father is the subject second degree of the verb to likhi dim tar bisot praised his father praised him বুজি পালে হেইটো হৈছে টেন্স ৰ খেলটো পুৰা হুমাই আছে এটা মানে টেন্সৰ গুটেই কনসেপ্টছ খিনি ইয়াতে হুমাই আছে বুজি পালে আন্ডাৰস্টুড the teacher praised the student active voice ৰ আছে ন the teacher praised এটো subject plus second degree of the verb তাৰ মানে এটো simple past tense sentence হয় active voice ত passive voice ত লিখিবলৈ হলে the student was কিয় লিখছো where কিয় লিখা নাই where লিখিলেও past tense হয় কাৰণ the student ন subject argument rule of humaise the student third person singular hoy apuni where likhibo nwari tate the students wa heten the students where likhibo parile heten but the student is third person singular so the student was praised or third degree ki passive voice likhibo hole third degree likhibo laibo no praised de hoy so the student was praised by plus subject to kisle the teacher buji pale so guttei junto apuni ei rule to pohile এটো সব জায়গাত এপ্লাই হৈ আছে এই গুটেই কনসেপ্টটো যে পঢ়াই দিলো ন এটো সব জায়গাত এপ্লাই হৈ আছে এতিয়া ক্লিয়াৰ হৈছে সিম্পল হৈ গৈছে মাইন্ডত এতিয়া বস্তুটো আৰু যদি আগৰ সাবজেক্ট আৰ্গুমেন্টৰ টেন্সৰ ক্লাছটো চাইছে তো চিন্তাই নাই আপুনি গুটেইখিনি বুজি পাইছে মই কি কলো এই মাত্ৰ ৰাইট সো আগৰ ক্লাसेस কেটা চাই পেলাই আপুনি যদি নেক্সট ক্লাছটো চাই আপোনাৰ কাৰণে বেছি লাভ মই কাৰণে আগৰ পৰাই কৈছো যে সিকুৱেন্সিয়ালি চাই যা ক্লাसेसবোৰ তেতিয়া আপুনি দেখিব আগৰ কনসেপ্টটো গৈ পেলাই নেক্সট ক্লাছত কানেক্ট হৈছে হেতু কনসেপ্ট গৈ আকৌ নেক্সট ক্লাছত কানেক্ট হৈছে ধুনিয়াকে আপোনাৰ আগবাঢ়িব বস্তুটো ঠিক আছে চলো নেক্সট কেটা মানৰ কোৱেশ্চন চাই লো ইয়াতে ভয়েস চেঞ্জৰ কোৱেশ্চন কেটা কমপ্লিট কৰি দিও এটো কৰি লওক try this one the hunchback was being laughed at by everyone hunchback মানে কি hunchback মানে হৈছে কুজা লগা মানুহ এজন কিছু মানুহৰ বহুত বেয়াকে কুজা লাগে ন পিঠিখন এখন এক্সট্ৰা শেপ এটা বনি যায় lump eta boni jay pitit hetu hunchback tetia manujonok hunchback boli koa hoy so the hunchback was being laughed at by everyone so topic hoise hunchback but the hunchback is not laughing at anyone hunchback jone kakko hai thoka nai hunchback jonor upor
মানুহে হাঁহিছে, right? So তাৰ মানে এই যোনজন hunchback, that is the subject of my sentence, this is not the performer or doer of the action. The action of being laughed at is being taken upon the hunchback. So এইটো sentence কি? এইটো এটা এনেকুৱা sentence য'ত subject is not the doer of the action, no? So তাৰ মানে এইটো sentence passive voice হয়. It's a passive voice sentence. আৰু যদি passive voice sentence লিখিবলগীয়া হৈছে, আমি voice change কৰিলে active voice লিখিব লাগিব. Active voice লিখিবলৈ হলে আমি চাব লাগিব যে আমাৰ যোনটো subject আছে, মানে active voice or subject টো নি পেলাই আমি passive voice ৰ lastত লিখো ন. So this is the by plus subject part of the sentence. This is the third degree of the verb laughed, right? Was being to our helping verb section to horizontal tense to milai rakhi ase, and this is actually the object of the active voice sentence. More active voice sentence perspective opor likhile etu hoi jay structured way sentence to. So active voice to likhibole hole ami ki korim, SVO likhibo lagibo no. SVO hisabe likhile everyone ki likhim, tense to eke rakhibole hole etu past continuous tense ot ase karon ing form ahise no. Was being mane ki laughed to third degree likha ase, tense to dekhai ase etu e was being, ta mane etu past ing form, past continuous. To moyo etu verb to ing form likhibo laibo. So moi likhibo laibo everyone was, aru every aru each ahile hoda singular hoy, monot rakhibo ha. So everyone was laughing at, preposition eta ase no, preposition ahile hoda ekeloge likha jabo, laughing at the hunchback. Muk options or proyojon nai, I can just find my answer myself if I know the structure, right? So everyone was laughing at the hunchback to code ase, option D ase, that is your answer. Clear? বুজি পালে? So তাৰ মানে যদি আপুনি concept to জানে, আপোনাক options or দৰকাৰ নাই, আপুনি নিজে answer to জানিব, and then you can be 100% sure যে আপোনাৰ answer to correct, কাৰণ আপুনি যোনটো answer already জানে হেতু আপুনি দেখাই পাই যাব optionত, and you will know your answer is correct. ঠিক আছে? Next one. One should keep one's promises. One should keep one's promises. কি লিখিব? এইটো এটা আপুনি কনসেপ্ট হিচাপে শিকি লওক। চাওক মই দেখাই দিছো, যেতিয়া আপুনি দেখিছে, চাওক সাবজেক্টটো কি, এই ওয়ানৰ কথা বুজিছো, এই মানুহে কি কৰিবলৈ, ওয়ান মানে এনিওয়ান, এভৰিওয়ান হেনেকে কৈ আছো। সো ওয়ান বুলি কোৱাৰ লগে লগে আপোনাৰ সেন্টেন্সৰ সাবজেক্টটো এইটো। ইয়াতে আমি কি দেখিছো জানে, আমি দেখিছো এটা মডেল ভাৰ্ব আহি গৈছে। মডেল ভাৰ্বৰ কনসেপ্টটো যদি নাজানে, মই যেতিয়া প্ৰিভিয়াস সাবজেক্ট এগ্ৰিমেন্টৰ ক্লাস কৰিছিলো হেতু ক্লাস চাওক, মডেল ভাৰ্ব মই তাতে পঢ়াইছো। মডেল ভাৰ্ব মানে হৈছে এই এনেকুৱা ওয়াৰ্ডছবোৰ, should, could, would, can, cannot, will, shall, must, might, ought to, ঠিক আছে, these are modal verbs. যদি মডেল ভাৰ্ব এটা দেখিছে আৰু মডেল ভাৰ্বটো লিখাৰ পিছত আপোনাৰ বেলেগ এটা ভাৰ্ব আহিছে ন, অ্যাকশন ভাৰ্ব এটা আহিছে, মডেল ভাৰ্ব প্লাস অ্যাকশন ভাৰ্ব, এনেকুৱা সিচুৱেশনত তাৰ পিছত দেখিছে বুলি এটা অবজেক্টটো লিখিছে। তাৰ মানে এসভিও এ হয়, সাবজেক্ট ভাৰ্ব অবজেক্টে হয়, ৰাইট, এসভিও, বাট এটা এক্সট্ৰা মডেল ভাৰ্ব আহি গল। তে আমি এই পাৰ্টটো প্যাসিভ ভয়েসত কেনেকে লিখিম জানে, প্যাসিভ ভয়েসত লিখিব যোৱাৰ লগে লগে এটোক আমি এনেকে লিখিব লাগিব যে সাবজেক্ট, সৰি মই এই পাৰ্টটো মেইনলি দেখাব বিচাৰিছো। ইয়াতে আমি লিখিব লাগিব মডেল ভাৰ্ব, ঠিক আছে, এমভি বুলি লিখিছো, মডেল ভাৰ্ব প্লাস বি প্লাস থাৰ্ড ডিগ্ৰী অফ দ্য ভাৰ্ব। প্যাসিভ ভয়েসত এনেকৈ লিখা যাব, ঠিক আছে। তাৰ মানে প্যাসিভ ভয়েসত এই স্ট্ৰাকচাৰটো আহিব লাগিব। যদি আপোনাৰ এক্টিভ ভয়েস সেন্টেন্সটোত মডেল ভাৰ্ব আছে, এনেকে বুজক, if active voice sentence has a modal verb, ঠিক আছে, তেতিয়া আপোনাৰ প্যাসিভ ভয়েসত এনেকৈ লিখিব লাগিব। সো তাৰ মানে এইটো স্ট্ৰাকচাৰ ফলো হ'বলৈ হলে কোনটো আনসাৰ হ'ব লাগিব, should আছে ন, should keep, তো আমি লিখিব লাগিব should is a modal verb ন, সো আমি লিখিব লাগিব should নহব, should
be kept, should be, keep or third degree kept, yes, correct. এটো আহিব লাগিব। So এই তিনটাৰ ভিতৰত কোনবা এটা আনসাৰ হ'ব, ঠিক আছে? So B টো নহয়। Promises should be kept, এটা object to promises নেকি? নহয়, once promises হয় ন? So আমি লিখোতে অকল promises বুলি লিখিলে হ'ব? নহব। আমি কি লিখিব লাগিব? Once promises বুলি, ঠিক আছে? So আমি ইয়াতে ক'ব লাগিব once promises বুলি, কাৰণ নহলে আপোনাৰ এই যোনটো object আছে এটো লিখা নহব। So here the answer will be C. Once promises should be kept by one. ঠিক আছে? এই by one টো লিখিছে ইয়াতে, নিলিখিলেও কথা নাছিলে। এটো যদি অমিটো কৰিলেহেঁতেন still the answer would be correct. Once promises should be kept, full stop. তেতিয়াও correct হল হয়। ঠিক আছে? Got it? Next. They have invited the parents as well as the child. They have invited the parents as well as the child. কি লিখিব? They বুলি ক'লে তেওঁলোকে কি কৰিছে? Parents invite কৰিছে, লগতে বাচ্চাটোকো invite কৰিছে। তাৰ মানে গোটেই সেন্টেন্সটো এওঁলোকে কি কৰিলে হেতুৰ ওপৰত হয়। So they is the subject of the sentence. আৰু এওঁলোকে কি কৰিছে? এওঁলোকে invite কৰিলে। Invite কৰা কামটো এওঁলোকেই তো কৰিছে ন? এই যোনটো verb invite কৰা কামটোৰ কথা যে কৈছে এওঁলোকেই কৰিছে। So they, which is the subject of the sentence, is also the doer of the action, no? So therefore এটো active voice ত আছে। This is active voice. আমি তাৰ মানে কোনটো voice ত transform কৰিব লাগিব? We have to transform it to passive voice. Passive voice লিখিবলৈ হলে invited or third degree to invited এই হয়, right? So কি বেলেগ কৰিব পাৰো? Tense to একে ৰখাকে আমি have invited took have been invited লিখিব পাৰো, যে the parents as well as the child, right? কাৰণ parents বুলি কৈছে, আমি যদি the parents as well as the child হিচাপে লিখো, the parents to আমাৰ সেন্টেন্সৰ subject হৈ যাব, which is third person plural. Third person pluralৰ লগত has লিখিব নোৱাৰি। had লিখিব পাৰো, had লিখিলে কিন্তু কথাটো কি হৈ যায়? Subject argument to correct আছে, but tense to নিমিলিব, কাৰণ ইয়াতে present perfect to লিখছে have invited, ইয়াতে had লিখাৰ লগে লগে past perfect হৈ যাব, so এটো correct নহব। So মই হেতুৰ বেসিসতে তিনটা অপশন এলিমিনেট কৰিব পাৰিলো ন? So therefore ৰৈ যোৱা অপশনটোৱে মোৰ আনসাৰ। The parents as well as the child have been invited. By them বুলি লিখা নাই, দেখিছে? নিলিখিলেও কথা নাই, কাৰণ passive voice আমি বুজিলো ন যে doer of the action is not important in passive voice. Passive voice গোটেই ফোকাসটো হৈছে যে অ্যাকশনটোৰ আউটকামটো কি হ'ল, পৰিণতিটো কি হ'ল ঘটনাটোৰ। এটোৰ ওপৰত গুৰুত্ব নাথাকে যে কোনে কৰিলে অ্যাকশনটো, ঠিক আছে? কিন্তু অ্যাক্টিভ ভয়েসত গুৰুত্বটো থাকি যায় যে অ্যাকশনটো কি হ'ল, কোনে ললে অ্যাকশনটো। দ্যাটস দ্য ফোকাস, হু টুক দি অ্যাকশন, ডুয়ার অফ দ্য অ্যাকশন কোন। সো বি ইজ ইয়োর আনসার। ক্লিয়ার? 13, 14, 15 মই আপোনালোকক প্ৰেক্টিছৰ কাৰণে দি থৈছো, আজি পিডিএফত পাই যাব। এইকিটা নিজে প্ৰেক্টিছ কৰি চাব লাষ্টৰ তিনটা কোৱেশ্চন ভয়েস চেঞ্জৰ। এতিয়া চাও নেৰেশনৰ কোৱেশ্চনছ কিছুমান, ঠিক আছে? লেটস টেক আ লুক এট সাম নেৰেশন বেসড কোৱেশ্চনছ নাও বিফোর উই wrap up today's class. Narration or questions some. Let's discuss these now. Transform the speech. তাৰ মানে direct to indirect কৰিব দিছে। এইটো direct speech ৰ আছে। Direct speech ৰ পৰা indirect speech হলে নিব লাগে। She said, I am feeling tired today. I am feeling tired today. এনেকৈ কৈছে। এটা বস্তুটো বুঝক, নেৰেশনৰ কথাটো ভয়েস চেঞ্জৰ পৰা বেলেগ কেনেকৈ? নেৰেশনত we are not just flipping the sentence, subject argumentটো just flip কৰি দিয়া নাই। ভয়েস চেঞ্জটো আছে যে একেটা কথাকে দুটা বেলেগ ধৰণে ক'বলৈ চেষ্টা কৰো। নেৰেশনটো হৈছে আপুনি কৰবাৰ পৰা শুনি আহিছে কিবা এটা কথা বা কৰবাত পঢ়ি আহিছে কিবা এখাৰ কথা, হেতু আহি এতিয়া আপুনি আন এজন মানুহৰ আগত প্ৰকাশ কৰিব বিচাৰিছে, ৰিপোৰ্ট কৰিব বিচাৰিছে। যেনেকৈ জাৰ্নেলিষ্টে মাইকটো লৈ আহি পেলাই আপোনালোকক জনায় যে আজি এনেকুৱা ঘটনা এটা ঘটিলে, মই দেখা পালো বা মই শুনা পালো। আপোনাক জনাইছে তেওঁ কি শুনা পালে, কি দেখিলে। ৰিপোৰ্ট কৰাটো, নেৰেশনটো হৈছে ৰিপোৰ্টিংটো। এতিয়া ৰিপোৰ্ট দুই ধৰণে কৰিব পাৰি। আপুনি যোনখাৰ কথা শুনি আহিলে ন কাৰোবাৰ পৰা, তেওঁ যেনেকৈ কৈছিলে ওয়ার্ড ফর ওয়ার্ড আপুনি রিপিট কৰিব পাৰে, ভার্বেটিম বুলি যোনটো কওঁ আমি, বা এক্সাক্ট ৰিপ্ৰেজেন্টেশন দিব পাৰে। হেতু কোৱা হয় ডাইৰেক্ট স্পিচ। আপুনি ডাইৰেক্টলি এজ ইট ইজ যেনেকৈ শুনিছিলে তেনেকৈ আহি ৰিপোৰ্ট কৰিলে। আনটো অপশন হৈছে যে আপুনি ওয়ার্ড ফর ওয়ার্ড মুখস্থ কৰি অহা নাই মানুহজনে এক্সাক্টলি কোড কেনেকৈ কি কৈছিলে, বাট আপুনি তেওঁ কোৱা কথাখিনি গোটেই মিনিংটো বুজি পালে আৰু আপুনি নিজৰ ওয়াৰ্ডজতে সেই কথাখিনি আহি বুজাই দিলে আন এজন মানুহক। That is called indirect reporting বা indirect speech. So তাৰমানে ৰিপৰ্টিং কৰোঁতে আমি দুই ধৰণে কৰিব পাৰো।
বা নেৰেশ্যন কৰোঁতে দুই ধৰণে কৰিব পাৰোঁ, ডেট ইজ ডাইৰেক্ট স্পীচ এণ্ড ইনডাইৰেক্ট স্পীচ। এই ডাইৰেক্ট আৰু ইনডাইৰেক্ট একেটা কথাকেইটা মানে দুই ধৰণে ৰিপৰ্ট কৰিব পাৰি, আৰু আপোনাক এক্সামত সেইটোৱে সুধিব যে ডাইৰেক্ট স্পীচটোকে ইনডাইৰেক্ট স্পীচত লিখা বা ইনডাইৰেক্ট স্পীচটোকে ডাইৰেক্ট স্পীচতো কেনেকৈ প্ৰকাশ কৰে কোৱা। নেৰেশ্যন আৰু ভইচৰ মাজত ডিফাৰেঞ্চটো সেইটো, নেৰেশ্যন ইজ বেছড অন ৰিপৰ্টিং, ভইচ চেঞ্জ ইজ নট বেছড অন ৰিপৰ্টিং, দেটছ ইট, ঠিক আছে। চ' শ্বি ছেড আই এম ফিলিং টায়াৰ্ড টুডে, এইটো কাৰেক্ট, এইটো হৈছে ডাইৰেক্ট স্পীচ। ইনডাইৰেক্ট স্পীচত কাৰেক্টলি কেনেকৈ লিখিম, শ্বি ছেড ডেট, ঠিক আছে। ফাৰ্ষ্ট কথা এইটো যে শ্বি ছেড ডেট লিখি ল'ব লাগিব, ডেট নিলিখাকৈ লিখিলে নহ'ব, চ' দিছ ইজ ৰং, এইটো গ'ল। শ্বি ছেড ডেট, এতিয়া চাওক এওঁ কৈছিলে আই এম ফিলিং বুলি প্ৰেজেণ্ট কণ্টিনিউৱাছত, এইটোতো তেওঁ ৰাতিপুৱা ক'ব পাৰে বা 10 দিন আগত কোৱা কথা চাগে তেওঁ যেতিয়া আপুনি তেওঁক লগ পাইছিলে। এতিয়া আপুনি 10 দিন পিছত বোলে আহি পেলাই ৰিপৰ্ট কৰিছে, এতিয়াও তেওঁ কি গা বেয়া হৈ আছে নেকি, নহ'বতো পাৰে। এতিয়া তেওঁ গা বেয়া নে নাই আপুনি কেনেকৈ গম পাব। চ' ইউ কেনট চে শ্বি ইজ ফিলিং টায়াৰ্ড বুলি, প্ৰেজেণ্ট কণ্টিনিউৱাছতে আপুনি কৈ দিব নোৱাৰে। তেখেতে কৈছিলে কিন্তু আই এম ফিলিং টায়াৰ্ড বুলি যেতিয়া আপুনি তেওঁক লগ পাইছিলে, হয়তো 10 দিন আগত। ইমেজিন কৰক 10 দিন আগতে আপুনি তেওঁক লগ পাইছিলে, তেতিয়া তেওঁ কৈছিলে আই এম ফিলিং টায়াৰ্ড টুডে। এইটো কোনে কৈছিলে, এখেতে কৈছিলে। এখেতে কৈছিলে কাৰণ সেই 10 দিন আগত সেইখিনি মুহূৰ্তত যেতিয়া আপুনি তেওঁক লগ পাইছিলে তেওঁ সঁচাকৈ গা বেয়া চলি আছিলে। বাট এতিয়া 10 দিন পিছত আপুনি আহি মোক লগ পাইছে বোলে, মোক জনাইছে বোলে আপুনি, ছাৰ এই ছোৱালীগৰাকীক লগ পাইছোঁ তেওঁ গা বেয়া হৈ আছিলে। গা বেয়া হৈ আছিলে 10 দিন আগত, গা বেয়া হৈ আছে বুলি কৈ দিব নোৱাৰে। শ্বি ইজ ফিলিং বুলি ক'ব নোৱাৰে, শ্বি ৱাজ ফিলিং টায়াৰ্ড তেনেকৈ ক'ব লাগিব, ৰাইট। চ' শ্বি ৱাজ ফিলিং, প্ৰেজেণ্ট কণ্টিনিউৱাছত আছে ন, পাষ্ট কণ্টিনিউৱাছত ক'ব লাগিব। চ' শ্বি ফিলছ টায়াৰ্ড, আৰু টুডে বুলি ক'বও নোৱাৰে। টুডেটো কেনেকৈ ক'ব, 10 দিন আগত যদি লগ পাইছিলে আপুনি কওঁতে এতিয়া টুডে হৈ আছে জানো, আপোনাৰ কাৰণে টুডে হয় নেকি এতিয়া, আপোনাৰ কাৰণে ডেট ডে হ'ব যে 10 দিন আগতে সেইদিনাখন যেতিয়া লগ পাইছিলোঁ। চ' তাৰমানে ইউ কেনট চে টুডে, ঠিক আছে। চ' সেইটোৰ বেচিছত আমি এইকেইটা অপশ্যনছ এলিমিনেট কৰিব পাৰিছোঁ, ঠিক আছে। আৰু এটা কথা ইয়াতো বাকী এই দুটা অপশ্যনছটো ঠিকে আছে ন, হেড বিন ফিলিং আৰু ৱাজ ফিলিং, ডেট ডে দুইটাতে ডেট ডে লিখিছে, টুডে লিখা নাই। কিন্তু কথাটো হ'ল এইটো পাষ্ট, এইটো প্ৰেজেণ্ট কণ্টিনিউৱাছত আছে ন, আই এম ফিলিং, প্ৰেজেণ্ট কণ্টিনিউৱাছক পাষ্ট কণ্টিনিউৱাছলৈ কনভাৰ্ট কৰা হয়, ঠিক আছে। তাৰমানে প্ৰেজেণ্ট টেন্সৰ ক্ষেত্ৰত আমি যোনটো প্ৰেজেণ্ট টেন্সত আছে সেইটোৰে পাষ্ট টেন্স ফৰ্মটোলৈ কনভাৰ্ট কৰি দিওঁ। প্ৰেজেণ্ট কণ্টিনিউৱাছক পাষ্ট কণ্টিনিউৱাছলৈ কৰিম, পাষ্ট পাৰফেক্টলৈকে নহয়, পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছলৈকে নহয়। চ' সেইকাৰণে অপশ্যন চিটো নহ'ব, অপশ্যন এ ইজ ইয়ৰ আনচাৰ। She said, I'm feeling tired today. She said that she was feeling tired that day. Clear? Simple. Question number 2 to solve. He said to me, you are late. কি লিখিব? ইনডেফিনেটৰ কথা অহা নাই ইয়াতে, ঠিক আছে। ইনডেফিনেট টেন্সৰ কথা অহা নাছিলে, সেইটো কণ্টিনিউৱাছ টেন্স আছিলে। বাট য়েছ, যদি ইনডেফিনেট টেন্সো থাকে, চি প্ৰেজেণ্ট টেন্সত যদি আছে ডাইৰেক্ট স্পীচ চেণ্টেন্সটো, আৰু মই বোলে টেন্স চেঞ্জ কৰিবলগীয়া হৈছে, তে মই যোনটো প্ৰেজেণ্ট টেন্সত লিখিছে চেণ্টেন্সটো সেইটোৰেই পাষ্ট টেন্স ফৰ্মটোত লিখিম। প্ৰেজেণ্ট চিম্পল প্ৰেজেণ্টত যদি আছে মই চিম্পল পাষ্টত লিখিম, প্ৰেজেণ্ট কণ্টিনিউৱাছত যদি আছে মই পাষ্ট কণ্টিনিউৱাছত লিখিম, প্ৰেজেণ্ট পাৰফেক্টত আছে মই পাষ্ট পাৰফেক্টত লিখিম, প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছত আছে মই পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছত লিখিম। ক্লিয়াৰ? কিন্তু সেই টেন্সটো চেঞ্জ কৰিব লগা হ'ব কি নাই সেইটো কেনেকৈ গম পাব, সেইটো কেনেকৈ গম পাম জানেনে? সেইটোৰ কাৰণে আমি চাব লাগিব এই ৱৰ্ডটো, এইটো কি, এইটোক কোৱা হয় ৰিপৰ্টিং ভাৰ্ব। এই ৰিপৰ্টিং ভাৰ্বটো যদিহে পাষ্ট টেন্সত দিয়া থাকে তেতিয়াহে আমি এই যোনটো কথা প্ৰেজেণ্ট কৰা গ'ল ন, যোনটো আমাৰ ৰিপৰ্ট কৰা কথাখিনি, এইখিনিৰ টেন্সটো তেতিয়াহে চেঞ্জ কৰোঁ। যদি ৰিপৰ্টিং ভাৰ্বটোৱে পাষ্ট টেন্সত নাই তে আমি চেঞ্জ নকৰোঁ। এইটো কথা মনত ৰাখিব, এইটো মই অলপ পিছত লিখাইও দিম। He said to me, you are late. আমি কি লিখিম চাওক, said to বুলি যদি থাকে ন, এইটোক আমি কনভাৰ্ট কৰোঁ told wordটোলৈকে, ঠিক আছে। চ' সেইকাৰণে চি আৰু ডি নহ'ব ইয়াতে য'ত said to লিখা আছে। said to বুলি যদি লিখা থাকে এইটোক told বুলি লিখা হয়, মনত ৰাখিব। চ' he told কাক কৈছে, মোকেইটো কৈছে, he told me, ঠিক আছে। কি কৈছে মোক, that you were late বুলি কাক কৈছে, you মানে মোকেইটো কৈছে, you মানে মোকেই বুজাইছে। চ' he told me that I was late, ইয়াতে প্ৰনাউনটো I হ'ব, you নহ'ব, ঠিক আছে। চ' মই আহি পেলাই ক'ব লাগিব আপোনাক এনেকৈ যে সি মোক ক'লে যে মোৰ দেৰি হৈছিলে, he told me that I was late. Clear? বুজি পাইছে? A is the correct answer. Next one. Take a look at the next question now. Rita said, I have finished my homework. Rita said, I have finished my homework. तो यहाँ पे बताओ इसका आंसर क्या होगा? Rita said বুলি কৈছে, হা চাব, Rita said ৰিপৰ্টিং ভাৰ্ব, এইটোক কোৱা হয় ৰিপৰ্টিং ভাৰ্ব। এইটো ৰিপৰ্টিং ভাৰ্ব বুলি কিয় কয় সেইটোও বুজক, যে এইটো শব্দ ব্যৱহাৰ কৰি আমি ৰিপৰ্ট কৰিব লৈছোঁ যে মানুহজনে কি ক'লে, ৰীতা বোলা মানুহগৰাকীয়ে কি ক'লে। চেড শব্দটো এটা ভাৰ্ব শব্দ, ক্ৰিয়া শব্দ, কিবা এটা কথা ক'লে, তাৰমানে সেইটো কৈ উঠি চেড বুলি কৈ উঠিহে আমি ৰিপৰ্ট কৰিব পাৰিছোঁ কি ক'লে।
So এইটো verb ক্ৰিয়া শব্দ আমি কিহৰ কাৰণে ইউজ কৰিছো ৰিপোৰ্ট কৰিবলৈ ইউজ কৰিছো so this is called the reporting verb shortত লিখিবলৈ গলে মই এতিয়াৰ পৰা rv বুলি লিখিম এটো ঠিক আছে এই reporting verb ইয়াতে past tenseত আছে নে আছে তো হয় নে নহয় কেনেকৈ ক'ব পাৰিছো past tenseত আছে কাৰণ এটো say to হৈছে past present tense say বা says বুলি যদি কও past tenseত লিখিলে said বুলি এটো কম so ইয়াতে তো আমি এটোহে ইউজ কৰি আছো second degree of the verb which is past tense so therefore reporting verb past tense তা মানে এই জুনখাৰ কথা আছে I have finished my homework যোনটো reported sentence to হয় এটো এই ৰিটাই কোৱা sentence to এইটোৰ tense to আমি তা মানে চেঞ্জ কৰিব লাগিব কিয় কাৰণ reporting verb to past tense ত আছে এনেকে বুজক reporting verb past tense ত থাকিলেহে tense to change হয় otherwise নহয় so I have finished এটো কি tense ত আছে আমি tense ৰ ক্লাস কৰিছিলো ন ইয়াৰ আগতে tense কি হত আছে এটো present perfect tense ত আছে I is the subject have plus third degree of the verb so present perfect tense তা মানে আমি কোনটো tense লে কনভার্ট কৰিম মই অলপ আগতে কৈছিলো present tense যিয়ে present tense হক তাৰে past tense form টো লে কনভার্ট হয় তা মানে present perfect ন past perfect ত লিখিম past perfect ত কেনেকৈ লিখে subject plus had had plus third degree of the verb so আমি কি লিখিম ইয়াতে she had she finished লিখিলে তো নহব simple past tense হৈ যায় she finishes কলে তো simple present tense হৈ যায় she has finished কলে তো present perfect হৈ থাকি যায় নহব so had finished লিখিব লাগিব যদি tense to change কৰিব আছে so A is your correct answer present perfect got changed to past perfect understood clear next one he said I will help you tomorrow he said I will help you tomorrow so he said বুলি কৈছে ঠিক আছে I will help you tomorrow এই tomorrow বুলি যে কলে যেনেকৈ অলপ আগতে আমি today word টো एग्जांपल সাথে কৈছিলো যে মই ভাবিলক 10 দিন ভাবিলকচোন যে 10 দিন আগতে কৈছিলে today হৈ থাকিব নেকি হৈ না থাকে ঠিক তেনেকে tomorrow বুলি কৈছে আপুনি ভাবক এই মানুহজনে I will help you tomorrow টো বুলে মাহৰ 10 তাৰিখে কৈছিলে বুলে তা মানে তেওঁ tomorrow বুলি কৈ কি বুজাইছিলে 11 তাৰিখৰ কথা বুজাইছে যে 10 তাৰিখে কৈ আছো যে তোমাক হেল্প কৰিম তা মানে অহা কালি তা মানে 11 তাৰিখে হেল্প কৰিম আপুনি কথাটো শুনিলে তাৰ পিছত আপুনি নিজৰ কাম কৰি গৈছে লাইফ জিয়াই গৈছে 20 তাৰিখে আহি আপুনি মোক লগ পাইছে বুলে মাহৰ 20 তাৰিখে তো আপুনি মোক লগ পাওতে মই মানুহজনৰ কথা সুধিলো আপুনি মই স্যাৰ তেওঁৰ লগত কথা পাতিছিলো তেওঁ কৈছিলে যে তেওঁ অহা কালি মোক হেল্প কৰিব এতিয়া আপুনি যদি 20 তাৰিখে মোক অহা কালি বুলি কৈ দিয়ে মই কি বুজিম মই বুজিম যে আপুনি 21 তাৰিখৰ কথা কৈ আছে so if you are reporting in indirect speech নিজৰ শব্দতে আপুনি যদি প্ৰকাশ কৰি আছে ৰিপোৰ্ট কৰি আছে তো আপুনিও tomorrow বুলি কৈ দিলে নহব ইনফৰমেশন মিসম্যাচ হৈ যাব তেওঁ 10 তাৰিখে কৈ 11 তাৰিখ বুজাইছিলে আপুনি 20 তাৰিখে কৈ 21 তাৰিখ বুজাই দিয়া হ'ব 11 তাৰিখ আৰু 21 তাৰিখটো একে নহয় ন সো তা মানে আপুনি tomorrow ক'ব নোৱাৰে আপুনি ইনডাইৰেক্ট স্পিচ ডাইৰেক্ট স্পিচত ক'লে ক'ব পাৰে he said তাৰছত ইনভাৰ্টেড কমা দি লিখোতে মই বুজি পাম যে ওকে এই মানুহজনে কৈছিলে এৰ এক্সাক্ট শব্দকেইটা লিখিব গৈছে তো ঠিক আছে tomorrow কাৰণ তেওঁ এক্স্যাক্টলি এনেকৈ কৈছিলে কিন্তু আপুনি যেতিয়া ইনডাইৰেক্ট স্পিচত ক'ব নিজৰ ৱৰ্ডজতে বুজাব তে আপুনি আৰু tomorrow বুলি ক'ব নোৱাৰে আপুনি ক'ব লাগিব tomorrow took the next day indirect speechত এনেকৈ লিখিব লাগিব বুজি পাইছে today to কি বুলি লিখো today থাকিলে ইয়াক আমি indirect speechত লিখো that day বুলি ঠিক আছে yesterday যদি থাকে যোৱাকালি মই যোৱাকালি বুলি কৈ দিব পাৰিম নেকি নোৱাৰিম মই ক'ব লাগিব the previous day বুজি পালে clear understood so therefore ইয়াতে answer to কি হ'ব tomorrow লিখিব পাৰিম নোৱাৰো so this option is wrong right reporting verb to said আছে ন said লিখা থাকে যদি reporting verb to যদি past tense ত থাকে আৰু যদি মই দেখো যে মোৰ sentence টোত will লিখা আছে এইটুক তেতিয়া মই would বুলি লিখিব লাগিব এইটো বস্তু বুজক মনত ৰাখিব ৰিপোৰ্টিং ফৰ past tense থাকিলে সেন্টেন্সত যদি will আছে মই would লিখিব লাগিব সো মই will লিখিলে নহব I'll have to write he would ঠিক আছে tomorrow কৈছে তো মই yesterday কেনেকৈ লিখিম next day লিখিব লাগিব right so therefore option D to ভুল থাকিল কি option A so answer is option A clear so he said I will help I'll help you tomorrow he said that he would help me the next day next one next answer বুজি পাই গৈ আছে সবে everybody are you being able to understand what I'm saying here class to কি বুজাইছো বুজি পাই গৈ আছে she said to him do you like mangoes she said to him do you like mangoes now sir
এটো এটা কোৱেশ্চন সুধিছে said to him কৈছে no doubt but এটো এটা কোৱেশ্চন হয় ন প্ৰশ্ন সুধিছে ন সো প্ৰশ্ন সুধিছে যদি আপুনি এনেকে ক'ব নেকি যে তেওঁ মোক কলে এটা প্ৰশ্ন নাই প্ৰশ্ন কোৱা না যায় প্ৰশ্ন সুধা যায় ইয়াতে মই ক'ব পাৰিছো she said to him ডাইৰেক্ট স্পিচত কিয় কাৰণ ইয়াতে এই লিখুতে ইনভাৰ্টেড কমাছৰ ভিতৰত কোৱেশ্চন মাৰ্ক দি মই বুজাই দিব পাৰিছো যে এটো এটা কোৱেশ্চন সেন্টেন্স হয় কিন্তু ইনডাইৰেক্ট স্পিচ যেটা লিখে ইনডাইৰেক্ট স্পিচ সদায় এটা স্টেটমেন্ট আকাৰে লিখা যায় লাষ্টত ফুল ষ্টপ দিয়া যায় ইনডাইৰেক্ট স্পিচত কেতিয়াও এক্সক্লেমেশন মাৰ্ক কোৱেশ্চন মাৰ্ক দি এন্ড নকৰে ঠিক আছে সো देयरफॉर মই যদি বুজাব যে এটো এটা প্ৰশ্ন হিচাপে সুধিছিলে তেওঁ মই লাষ্টত কোৱেশ্চন মাৰ্ক দি বুজাব নোৱাৰিম ইনডাইৰেক্ট স্পিচত মই কথাটো কওতে লিখুতে এনেকে লিখিব লাগিব বা কওতে এনেকে ক'ব লাগিব যে মানুহজনে বুজি পাই যায় যে এটো এটা প্ৰশ্ন হিচাপে কৈছিলে এই মানুহগৰাকীয়ে তো মই কি কম she asked বুলি কম কাৰণ প্ৰশ্ন এটা কোৱা না যায় প্ৰশ্ন এটা সুধা যায় so you don't say questions you ask questions right so she asked বুলি লিখিব লাগিব or she inquired বুলিও লিখিব পাৰো একেটা কথা দুইটাৰ ভিতৰত কোনবা এটা লিখিলে হ'ল ইয়াতে তো inquired দিয়া নাই so মই asked লিখিলে হ'ব said লিখিব নোৱাৰো কিন্তু so c অপচনটো গল ঠিক আছে আৰু এটা বস্তু বুজক যেতিয়া আপুনি asked বুলি লিখে ন বা inquired বুলি লিখে তাৰ পিছত আৰু আমি কেতিয়াও that নিলিখো asked that হেনেকে নকও directly he asked directly question to বিষয় কোৱা যায় ঠিক আছে I asked him his name হেনেকে ক'ব I asked that his name was what হেনেকে নকয় I asked that কেতিয়াও নিলিখে তাৰ পিছত asked আৰু inquired লিখাৰ পিছত that that নিলিখে কেতিয়াও ঠিক আছে কিন্তু অকল যদি এনেকুৱা সেন্টেন্স হয় he said তেতিয়া he said that লিখিব পাৰো কিন্তু ঠিক আছে কিন্তু question sentence asked লিখাৰ পিছত that নিলিখে বুজি পালে so option D is wrong then কি হ'ব option A আৰু B ৰ মাজত কোনটো কাৰেক্ট হ'ব he asked him whether he liked mangoes he asked him if you so you ক'ব নোৱাৰো আৰু এতিয়া মই এই মানুহজনৰ কথা কৈছো ন him বুলি ক'লো ন তাৰ কথাই ক'ব লাগিব she asked him whether he তাৰ কথাই বুজাব লাগিব so pronoun তো মই ইয়াতে ঘপককে এবাৰ him কৈ এবাৰ you ক'ব নোৱাৰো এবাৰ তাৰ কথা কৈছো এবাৰ আপোনাৰ কথা কৈছো এনেকুৱা হ'ব নোৱাৰে মই এই লৰাজনৰ কথা কৈছো তো মই him বুলি ৰেফাৰ কৰিছো next he বুলি ৰেফাৰ কৰিব লাগিব right so answer here is option A she asked him whether he liked mangoes মই whether নিলিখি আৰু কি লিখিব পাৰিলো হেতেন she asked him if he liked mangoes দুইটা কাৰেক্ট যিকোনো এটা ইউজ কৰক if ৰ জায়গাত whether লিখিব পাৰি আৰু asked ৰ জায়গাত কি লিখিব পাৰি inquired লিখিব পাৰি দুইটা কাৰেক্ট তাৰ মানে আপুনি এই গোটেই সেন্টেন্সটো লিখিবলৈ আপোনাৰ তাত চাৰিটা অপচন আছে আপুনি হয়তো she inquired him if he liked mangoes likhok but she inquired him whether he liked mangoes but she asked him if he liked mangoes but she asked him whether he liked mangoes all four ways are correct buzi paise clear everybody question sentences bilak ta mane indirect speech likhibole generally eneke apuni likhibo pare all right aru eta bostu yate moi clear kori diu hunok aru buzok everybody pay a little attention here now thik hai এই কোৱেশ্চনটো এবাৰ মন কৰক ডু ইউ লাইক ম্যাঙ্গোজ ইটস আ yes no question no it's a yes no question যেতিয়া আপোনাৰ কোৱেশ্চনটো এনেকুৱা যে এটোৰ উত্তৰটো yes বা no বুলি দিব পাৰি বা কোৱেশ্চনটো বুলি এনেকুৱা যে যিকোনো yes no নহয় কি বেলেগ দুটা অপচনৰ মাজত চুজ কৰিব পাৰি সে ফৰ এক্সাম্পল she said to him would you like tea or coffee চাহ খাব নে কফি খাব তেতিয়া আপুনি দুটাৰ ভিতৰত কোনবা এটা আনসাৰ দিব পাৰে চাহ নহলে কফি So it's an alternative choice question. So yes no question but alternative choice question jetia hoy no enekwa situationot ami a if ba whether word to likho otherwise ni likho she asked him yat is a whether ba if likhilo apni bhai par sir kyo kor pura ahile word to etu ei karone aise karon ei question pattern to enekwa yes no ba alternative choice thoka এনেকুৱা প্যাটাৰ্নৰ কোৱেশ্চন হুদলেহে আমি whether বা if বুলি লিখো ঠিক আছে যদি কোৱেশ্চনটো এনেকুৱা হলো she said to him when will you come home তেতিয়া কিন্তু মই whether বা if নিলিখিলো হয় কিয় কাৰণ when will you come home to এটা এনেকুৱা প্ৰশ্ন হয় যোনটো আনসাৰটো আপুনি yes বা no বুলি দিব পাৰিব when will you come home to এটা আপুনি টাইম ক'ব লাগিব যে মই ইমানটা বজাত ঘৰ আহি পাম so she said to him when will you come home she asked him when will he come home তাতে মই আৰু whether বা if লিখি থকা নাই বুজি পালে কথাখাৰ ক্লিয়াৰ নেক্সট ওয়ান Next one. He said, let us go for a walk. Kuntu hobo answer yate. Let us go. Apuni bhabi sauk. Etu eta request hoy janu. Onugroh kori কৈ আছে জানো মানুহজনে let us go বুলি
It's not a request, is it? So আমি ইয়াতে requested বুলি ক'ব পাৰিম জানো অপচন সি যোনটো কৈছে নোৱাৰো so এটো মই কাটি দিব পাৰো এটো কাৰেক্ট নহয় please বুলি কোৱা নাই ন please let us go for a walk হেনেকে তো কোৱা নাই so এটো request কৰা নাই so requested to ভুল advice দিছে নেকি যে এটো কৰা তুমি হেনেকে তো কোৱা নাই নিজকো ইনভলভ কৰি গৈছে যে আপুনি মই খুচকাৰিব যাও বুলক এটো এটা advice নহয় উপদেশ নহয় এটো এটা so advice তো ভুল হ'ব কিন্তু let us go for a walk এটো এটা suggestion হয় কিন্তু যোনটো মানুহজনে accept কৰিব পাৰে yes let's go for a walk or no I don't want to go for a walk right now suggestion to লবও পাৰে নলবও পাৰে so এটো অকল কৈ দিয়া নাই এটো এটা suggestion দি কৈছে so ইয়াতে আমি অকল said that বুলি কোৱাতকে he suggested that কোৱাটো বেছি ভাল হ'ব ঠিক আছে they should go for a walk যেহেতুকে let us বুলি ক'লে let এটো এটা suggestionত আহি যায় কথাটো let us do this let us do that অকল কৈ দিয়া কথা নহয় এটো এটা suggestion দিয়া কথা হয় ঠিক আছে so therefore a is your correct answer so june a কৈছে very good he said let us go for a walk indirect speech he suggested that they should go for a walk clear ta mane hodai je said thakile je ami said that ei likhim teneka kotha nai ami sabo lagibo je logot aru ki likhise jodi he said please buli koy tetia he requested heneke kobo lagibo karon please koise mane request kori koise kotha to thik ase yate let buli koise ta mane suggestion di koise so suggested likhiso thik next one she said alas I have lost my purse eto answer to aploge nije diokson etia jikhini bujibo logia kotha asle buji pale apnaloge etia eto answer to nije dio yes Parishmita Neha Pallavi Deepika ekdom hi dhemali choli ase ki choli ase live chat खेल कूद हंसी मजाक सब ठीक है लेकिन ध्यान रहे कि पढ़ाई से फोकस हटके नहीं होना चाहिए वो ठीक है बाकी मजे करो और मजे करते करते पढ़ते रहो हाही फुटी धেমালিৰ মাজৰে পঢ়ি যাওক কিন্তু হাহি ধেমালি ফুটিৰ মাজত যাতে পঢ়াটো যাতে ব্যাকসিট লৈ নলয় হেতু চাব আনসার কি হ'ব yes correct আকৌ a হেতু কাৰণে হাই উঠিছে নেকি যে আনসারটো a উলাই গৈ আছে যে see yes ইয়াতে আনসারটো again so she exclaimed কি এটো এটা sad word হয় alas right এটো এটা sad word হয় alas বুলি যেতিয়া কৈছে ন এটো এটা দুখ লগা শব্দ ইংৰাজীত আমি alas কো দুখ প্ৰকাশ কৰিবলৈ so আমি ইয়াতে এনেকৈ ক'ব নোৱাৰো যে she exclaimed অকল exclaim কৰিলে exclamation mark আমি বেলেগ বেলেগ words ইউজ কৰো interjection word যিকোনো হ'ব পাৰে exclamation আমি আৰু ক'ত ইউজ কৰো all of these interjections wow right oh realization হলে oh বুলি কও right দুখ পালে ouch বুলি কও এবিলাক সব interjection words ত exclamation mark ইউজ হয় so these are all interjection words গুটেগিটাৰ ক্ষেত্ৰতে আমি exclaimed বুলি লিখিব লাগিব কাৰণ exclamation mark লাগি পেলে কোৱা যায় কথাটো এটা sudden expression হয় এটো but আমি বুজাব লাগিব যে the word that the person has used this is used to express sadness alas to use kora hoy sadness or karone so she exclaimed sadly buli kobo lagibo নহলে sense nobonibo নহলে buji na pam je exactly ki exclamation use korile oh buli kole ne wow buli kole ne alas buli kole right so answer here again a she said alas I have lost my purse she exclaimed sadly that she had lost her purse ठीक ये वाला he said to me please lend me your pen এই গুটেকিটা কোৱেশ্চন তে আপুনি এটা বস্তু মন কৰক এই লাস্ট ফিউ কোৱেশ্চনস মই আপোনালোকক বস্তুটো বুজাই দি আছো let us বুলি কোৱাৰ লগে লগে সাজেশনত আহি গল alas বুলি কোৱাৰ লগে লগে এটো exclaimed আহি গল তাকো exclaimed sadly ঠিক আছে ইয়াতে ঠিক তেনেকৈ please আহি গৈছে ন word to the word please so ইয়াতে said to me বুলি যে কোৱা আছে আমি said এটোক আমি told বুলি কৈ নিদিও he told me ইয়াতে said to আছে যদিও আমি told me লিখি দিও কিয় কাৰণ please to kami as it is please buli nilikhu indirect speech ot eneke likha na jay indirect speech ot ami bujabole laibo je ei please to koise mane it's a request to bujabole ami kobo lagibo je he requested aru kak request korise muk so he requested me thik ase so answer here is this one he said to me please lend me your pen he requested me to lend him car pen your pen mane ki muke tu koise no to ta mane my pen বুজি পালে ক্লিয়াৰ সো নেৰেশনৰ আই হোপ অলপ কনসেপ্টবোৰ ইয়াতে বুজি পাইছে আপোনালোকে মই আজি আপোনালোকক যেতিয়া
এই ইয়াৰে মেটেৰিয়েলখিনি আপোনালোক প্ৰভাইড কৰিম ক্লাছৰ পিডিএফটো আপোনালোকে পাই যাব যিখিনি বোৰ্ড ৱৰ্ক মই নোটছ দিছোঁ সেইখিনিও পাই যাব লগতে মই আপোনালোকক নেৰেশ্যনৰ বিষয়ে অলপমান এডিশ্যনেল বস্তুও দিম সেইখিনি চাব আৰু অহাকাইলৈকে আপোনালোকৰ ক্লাছ নাথাকে ইউটিউব ক্লাছ নাথাকে চ' অহাকাইলৈকে আপোনালোকে প্ৰেক্টিচ ছেট পাই যাব ভইচ চেঞ্জ আৰু নেৰেশ্যনৰ সেইখিনি ছল্ভ কৰি চাব সেই প্ৰেক্টিচ ছেটটো আপুনি টেলিগ্ৰাম গ্ৰুপতে পাই যাব টেলিগ্ৰাম গ্ৰুপৰ লিংকটো মই কমেণ্ট ছেকশ্যন দিয়া থাকিব যোনে যোনে জইন কৰিব পাৰে আপোনালোকে প্ৰেক্টিচ ছেটছকেইটা তাৰ পৰা ল'ব পাৰে আৰামছে তাৰ পৰাও প্ৰেক্টিচ কৰি চাব পাৰিব যিখিনি ক্লাছত কৰাইছোঁ সেইখিনিতো কনচেপ্টছ বুজিবলৈ ক্লাছটো চাই ল'লে আৰু তাৰপিছত যিখিনি মই এডিশ্যনেল অলপ পঢ়িবলগীয়া মেটেৰিয়েলটো সেইখিনিও পঢ়ি ল'লে আৰু তাৰপিছত প্ৰেক্টিচ ছেটটো আপোনালোকে যোনদিনাখন ইউটিউব ক্লাছ নাথাকে কৰিব পাৰিব ইয়াৰ আগৰ যিকেইটা টপিকছ গৈছে পাৰ্টছ অফ স্পীচ ছাবজেক্ট এগ্ৰিমেণ্ট টেন্স এইকেইটাৰো আপোনালোকে যিখিনি মই ৰিডিং মেটেৰিয়েল আপোনালোকৰ কাৰণে বনাইছোঁ সেইখিনি আৰু লগতে প্ৰেক্টিচ ছেটছকেইটা আপোনালোকে টেলিগ্ৰাম গ্ৰুপতে আজি ৰাতিলৈকে আজি নিশালৈকে পাই যাব চ' আপোনালোকে সেইখিনিও ডাউনলোড কৰি ল'ব পাৰে আৰু অহাকাইলৈকে ভইচ চেঞ্জ আৰু নেৰেশ্যনৰ প্ৰেক্টিচ ছেটকেইটা ডাউনলোড কৰি প্ৰেক্টিচ কৰিব পাৰিব ঠিক আছে চ' আজিৰ এইটো ক্লাছৰ লগতে আমাৰ গ্ৰামাৰৰ আমাৰ যিখিনি পঢ়িবলগীয়া আছিলে সেইখিনি আমি কভাৰ কৰিছোঁ নেক্সট আমি অলপ আগবাঢ়ি যাম ভোকেবুলাৰীলৈকে নেক্সট ক্লাছৰ পৰা চ' নেক্সট ক্লাছ আপোনালোকে মোৰ সৈতে যেতিয়া জইন কৰিব ভোকেবুলাৰী কনচেপ্টছখিনি মোৰ লগত ডিছকাছ কৰিব পাৰিব ভোকেবুলাৰী কুৱেশ্যনছ ডিছকাছ কৰা পাব ক্লাছত চ' উইল বি মুভিং ফৰৱাৰ্ড টু ভোকেবুলাৰী ফ্ৰম দ্য নেক্সট ক্লাছ ঠিক আছে তে লগ পাই আছোঁ আমি নেক্সট ক্লাছত তেতিয়ালৈকে আপোনালোকে আজিৰ এই পিডিএফটো টেলিগ্ৰাম গ্ৰুপত ডাউনলোড কৰি ল'ব পাৰে আৰু ইয়াতো এক্সট্ৰা কুৱেশ্যনছ কিছু আছে এইখিনিও প্ৰেক্টিচ কৰি চাব পাৰিব এই গোটেইখিনি কুৱেশ্যনছ আপোনালোকৰ কাৰণে প্ৰভাইড কৰি দিয়া থাকিব টেলিগ্ৰাম গ্ৰুপত আপোনালোকে আমাৰ আডা 24/7 যোনটো এপ আছে এপৰ লিংকটো ডিছক্ৰিপশ্যন বক্সত পাই যাব তাতে গৈ আপোনালোকে আমাৰ সকলো কোৰ্চেছ মক টেষ্ট প্ৰেক্টিচ পেপাৰ্ছ সেইখিনি আপোনালোকে চাব পাৰে জইন কৰিব পাৰে আপোনালোকে যদি জইন কৰিব বিচাৰিছে কোনোবা এটা কোৰ্চত মহাপেক অপশ্যনটো এভেইলেবল আছে য'ত আপোনালোকে সকলো ষ্টেট লেভেল এক্সামছৰ গোটেইকেইটা কোৰ্চেছ আপোনালোকে পাই যায় আৰু আপোনালোকৰ বাবে এটা কণ্টেক্ট নম্বৰ স্ক্ৰীনৰ তলত বৰ্তমান প্ৰভাইড কৰা আছে ক্লাছটো দেখাই পাইছে চাগে তলতে কণ্টেক্ট নম্বৰ আছে কণ্টেক্ট নম্বৰটোত আপোনালোকে সবিশেষ তথ্য জানিবলৈ আমাৰ কোৰ্চেছৰ বিষয়ে অনলাইন অফলাইন কোৰ্চেছ দুয়োটাৰ বিষয়ে লগতে আমাৰ মক টেষ্ট প্ৰেক্টিচ পেপাৰ্ছৰ বিষয়ে কিতাপৰ বিষয়ে গোটেইখিনি কণ্টেক্ট নম্বৰটোত কল কৰি আপোনালোকে সুধিব পাৰে আৰু কোৰ্চেছ জইন যদি কৰে এপৰ থ্ৰুদি এই কোডটো আপুনি এপ্লাই কৰি দিব YPASS77 তেতিয়া আপোনালোকে কোৰ্চত লোৱেষ্ট পচিবল প্ৰাইচ আৰু কিবা যদি এডিশ্যনেল অফাৰ্ছ কেতিয়াবা কোনোবাটো টাইমত এভেইলেবল থাকে সেইখিনিও লাভ কৰিব পাৰিব কোৰ্চটো যেতিয়া আপুনি চাই মেলি কিনিবলৈ পাৰচেজ কৰাৰ আগতে এপ্লাই কোড Y577 বুলি টাইপ কৰি দিব ফেকাল্টি কোড হয় সেইটোত আপোনালোকে ফেকাল্টি কোডত হায়েষ্ট পচিবল প্ৰাইচ ড্ৰপটো পাই যায় চ' আপোনাৰ হায়েষ্ট বেনিফিটটো থাকে ফেকাল্টি কোডত চ' YPASS77 কোডটো লিখি থ'ব কেতিয়াবা কামত আহি যাব পাৰে কোৰ্চ জইন কৰোঁতে কিতাপ মক টেষ্ট ইত্যাদি যদি লয় তেতিয়া YPASS77 কোডটোৰ শেষতে S এলফাবেটটো জাষ্ট এড কৰি দিব Y577 S বুলি টাইপ কৰি দিব বাকী কোৰ্চত অকল Y577 বুলি টাইপ কৰিলে হ'ব সন্ধিয়া 5টা বজাত সোমবাৰ বুধবাৰ শুকুৰবাৰ মানডে ৱেডনেছডে ফ্ৰাইডে ইভিনিং 5 PM আপোনালোকে আডা 24/7 নৰ্থ ইষ্টৰ এই চেনেলটোতে মোৰ ইংৰাজী ক্লাছেছখিনি পাই থাকিব এই গোটেই মাহটো জুনৰ মাহটোত আমি ক্লাছেছখিনি কৰি যাম জুনৰ মাহটোত আমি আমাৰ ইংৰাজীৰ গোটেই পাঠ্যক্ৰমটো কভাৰ কৰিম সন্মুখত থকা 2 লাখ ভেকেঞ্চিজৰ কাৰণেও আৰু লগতে BEd আৰু যোনে যোনে DLEDৰ এক্সামছ দিবলৈ গৈছে তেওঁলোকৰো এই ক্লাছেছকেইটা কামত আহিব আৰু এইটো মাহৰ শেষতে যোনটো এপেক্স বেংকৰ পৰীক্ষা হ'বলগীয়া আছে এপেক্স বেংকৰ প্ৰিপাৰেশ্যন কৰি থকা ষ্টুডেণ্টছৰো এই ক্লাছেছৰ গোটেই চিৰিজটো এই গোটেই মাহটোৰ ক্লাছেছখিনি আপোনালোকৰ কামত আহিব চ' কিপ ৱাচিং প্লেলিষ্টটো ছেভ কৰি দিব পাৰে ছেশ্যনটো যদি আজি ভাল পাইছে লাইক কৰি দিব ভিডিঅ'টো শ্বেয়াৰ কৰি দিব পাৰে ছেশ্যনটো আপোনালোকৰ ভাইটি ভণ্টি দাদা বা লগ বন্ধু চিনাকিৰ মাজত যোনে প্ৰিপেয়াৰ কৰিছে এক্সামছৰ বাবে যাৰ বাবে আপুনি ভাল কামনা কৰে তেওঁলোকৰ যাতে কামত আহক এই গোটেই প্লেলিষ্টটো আপোনালোকে নিজেও ছেভ কৰি থ'ব ক্লাছেছবোৰ যাতে ছিকুৱেঞ্চিয়েলি চাব পাৰে আৰু কমেণ্ট ছেকশ্যনত জনাব কিবা যদি ডাউটছ আছে কুৱেৰিজ আছে এপটো ডাউনলোড কৰি ইনষ্টল কৰি ল'ব যদি কৰা নাই ডিছক্ৰিপশ্যন বক্সত এপৰ লিংকটো দিয়া আছে কমেণ্ট ছেকশ্যন মোৰ টেলিগ্ৰাম গ্ৰুপৰ লিংক দিয়া থাকিব তাতে আপোনালোকে ফ্ৰী মেটেৰিয়েলখিনি পাই যাব প্ৰেক্টিচ ছেটছ পাই যাব আৰু যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা হয় চেনেলটোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু 24/7 নৰ্থ ইষ্ট পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম ছাৰ লগ পাম নেক্সট ক্লাছত আনটিল দেন টেক কেয়াৰ